এইটো ইউজ নকৰোঁ দিয়া, মই এইটোকে দিয়া, এইটোতো আকৌ বেয়া হৈ যাব। লিখা ৰিটেনশ্যন এণ্ড ইনভাৰ্জন ষ্টাৰ্ট কৰা। এদিনা মই কি কৈ আছিলোঁ তোমাৰ জাষ্ট নিউক্লিঅ'ফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যনৰ ষ্টেৰিঅ'কেমিষ্ট্ৰি অফ SN1 SN2 কৈছিলোঁ, এম আই ৰাইট? কি দেখাইছিলোঁ? SN2 ৰিয়েকশ্যন ইনভাৰ্জন হয় নে ৰিটেনশ্যন হয়? SN2ত ইনভাৰ্জন হয়। কিয় ইনভাৰ্জন হয়? হোৱাই? मतलब nucleophile always approach the carbon atom of alkyl halide in the opposite direction of halogen. Am I right? Why? Otherwise both are electron rich, तो কি হয়? Repulsion হয়, unstable হৈ যায়, তো ইয়াৰ পৰা আমি প্ৰডাক্ট নেপাওঁ, সেইকাৰণে অপজিট ছাইডৰ পৰা আহে, হয় নহয়? ইট ইজ ইনভাৰ্জন। আৰু ৰিটেনশ্যনটো কি হয় তোমাৰ? SN1 ৰিয়েকশ্যনত কি হয়? বহুত ৰিটেনশ্যন আৰু ইনভাৰ্জন পাওঁ আমি, হয় নহয়? কাৰণ SN1 ৰিয়েকশ্যনৰ ফাৰ্ষ্ট ষ্টেপত কি জেনেৰেট হয়? কাৰ্বকেটায়ন হয়। আৰু কাৰ্বকেটায়ন হ'লে তোমাৰ এনি ডাইৰেকশ্যনৰ পৰা কাৰ্বকেটায়ন মানে ইলেক্ট্ৰন ডেফিচিয়েণ্ট, কাৰ্বনটো ইলেক্ট্ৰন ডেফিচিয়েণ্ট হৈ যায় আৰু যিকোনো এনি ডাইৰেকশ্যনৰ পৰা এপ্ৰ'চ কৰিব পাৰে নিউক্লিঅ'ফাইলে। এম আই ৰাইট? চ' ৰিটেনশ্যন ইনভাৰ্জন আমি দুইটা কনফিগাৰেশ্যন আমি SN1ত পাওঁ। এই ৰিটেনশ্যন বুলি ক'লেনো কি হয়? জাষ্ট এনেই লিখি থৈ দিয়া চাই লিখা স্পেটিয়েল, লিখা স্পেটিয়েল এৰেঞ্জমেণ্ট অফ বোন। ঠিক আছে হ'ব, এইটো দেখি পাইছা? অঁ, spatial arrangement of লিখা spatial arrangement of bone, spatial arrangement of bone to asymmetric मतलब asymmetric carbon माने chiral carbon, हाँ asymmetric chiral carbon मतलब ये 4 different atom groups are bonded with the carbon atom, it is called chiral carbon atom. So spatial arrangement of bone to asymmetric center, asymmetric center लिख लो, asymmetric center during a chemical reaction, during a chemical reaction and no change, কোনো change নহয় মানে, no change in the configuration, no change in the configuration, no change in the configuration after reaction. After reaction is called retention. ঠিক আছে? তো ইয়াত তোমালোকে চাই লোৱা, এইটো ABC, এনে ইয়াত লিখিলোঁ মই X, চাই লোৱা হা, চবে চোৱা ABCX मतलब देखो ইয়াত কি আছে? কাৰ্বন আছে, and here 4 different atoms of groups are bonded, and this carbon is what? This is asymmetric carbon. এইটো আমি ষ্টাৰ মাৰ্কে ডিনোট কৰে হা, এইটো কাইৰেল কাৰ্বন বুলিও কওঁ আমি। কি কাৰ্বন কওঁ? কাইৰেল। কৈছিলোঁ ন এদিনা, মানে কম্পাউণ্ডছ কণ্টেইনিং কাইৰেল কাৰ্বন এটম চ' অপ্টিকেল আইচোমাৰ। একচুৱেলি মই ইমান যোৱা নাই এতিয়া অপ্টিকেল আইচোমাৰলৈ। তো ইয়াত চাই লোৱা তুমি, দিছ কাৰ্বন ইজ এচিমেট্ৰিক কাৰ্বন অৰ কাইৰেল কাৰ্বন। মই এনেকৈ লিখি দিছোঁ দিয়া, এইটো কি কাৰ্বন হয় তোমাৰ? এচিমেট্ৰিক অৰ কাইৰেল কাৰ্বন। সেইটোকে আমি লিখিছোঁ এচিমেট্ৰিক চেণ্টাৰ বুলি। ইয়াতে মই দিলোঁ তোমাৰ নিউক্লিঅ'ফাইল, অ'কে? ইয়াত নিউক্লিঅ'ফাইল দিলোঁ তোমাৰ। ইয়াত কি হ'ব? ইট উইল ছাবষ্টিটিউট দ্য হেলোজেন এটম। ছাপ'জ এক্স ইজ মানি, এক্সটো মানি চোৱা হেলোজেন, চোৱা এক্স ইজ হেলোজেন, দ্য নিউক্লিঅ'ফাইল ছাবষ্টিটিউট দ্য হেলোজেন। তো ইয়াত কি হৈ যাব তোমাৰ? নিউক্লিঅ'ফাইল আহিব, হয় নহয়? ABC, দিছ ইজ নিউক্লিঅ'ফাইল। চ' এই ৰিয়েকশ্যনটো কি হৈছে তোমাৰ? কনফিগাৰেশ্যন ছেইম আছে নে ডিফাৰেণ্ট আছে? Configuration is same, spatial arrangement of bone to asymmetric center during a chemical reaction and no change in the configuration. Configuration change হৈছে নেকি? নাই হোৱা। ইয়াত X আছিলে, নিউক্লিঅ'ফাইল আহিছে, বাকী A, B, C all position are same. It is called what? Retention. এইটো আমি ৰিটেনশ্যন বুলি কওঁ। ঠিক আছে, এইটোতো কৈছিলোঁ ন, SN1ত তোমাৰ ৰিটেনশ্যন দেখায়, ইনভাৰ্জনো দেখায়। এতিয়া মই জাষ্ট ৰিটেনশ্যন কি হয় ডেফিনেশ্যনটো দি দিছোঁ আৰু লিখি লোৱা।
ক্লিয়াৰ আছে এইটো বুজি পাইছা তুমি নাহিলা ক্লাছ অনলাইন দি দিছিলে ন অঁ ঠিক আছে দিয়া সেইটো কৈছোঁ মানে চাই ল'বা অঁ হয় নেকি অঁ ঠিক আছে অঁ মানে যিদিনা নাহা নহয় ৰেকৰ্ডিং দি দিব নহয় চাই ল'বা সেইটো কৈছোঁ ক্লিয়াৰ আছে এইটো ত' নিউক্লিঅ'ফাইল ইয়াত এইটো ৰিটেনশ্যন নেক্সট লিখা ইনভাৰ্জন ইনভাৰ্জন ৰেকৰ্ডিং ক্লাছটো দি দিলে একো নাই এইটোতো ইমান ক্লিয়াৰ নহয় চাগে ইটোত মানে পিছত ৰেকৰ্ডিং ক্লাছটো পালা অঁ ঠিক আছে ইনভাৰ্জন লিখা ইনভাৰ্জন কি হ'ব উল্টা হ'ব স্পেটিয়েল এৰেঞ্জমেণ্ট অফ বোন টু এচিমেট্ৰিক চেণ্টাৰ ডিউৰিং এ কেমিকেল ৰিয়েকশ্যন এণ্ড চেঞ্জেছ ইন দ্য কনফিগাৰেশ্যন লিখি দিয়া জাষ্ট একে ৱৰ্ডটো এণ্ড চেঞ্জ ইন দ্য কনফিগাৰেশ্যন আফটাৰ ৰিয়েকশ্যন ইজ কল ইনভাৰ্জন জাষ্ট লিখা ইনভাৰ্জন ঠিক আছে এতিয়া মই জাষ্ট এটা এক্সাম্পল দি আছোঁ কাৰ্বন CH3 C2H5 হাইড্ৰজেন X তোমালোকে ক্লাছ 11ত যে পঢ়িছিলা তেতিয়া এইবিলাক পঢ়িছিলা নে নাই ৱেইটছ এণ্ড ডেছ ফৰ্মুলা নিউমেন প্ৰজেকশ্যন ফৰ্মুলা ছ' হৰ্ছ কনফিগাৰেশ্যন পঢ়িছিলা নাই NCERT তোমাৰ হাইড্ৰ'কাৰ্বন চেপ্টাৰ চাবা তাতে মেনশ্যন আছে এইটোক কয় ৱেইটছ এণ্ড ডেছ ৰিপ্ৰেজেণ্টেশ্যন বুলি কয় ঠিক আছে এইবিলাক কয় ৱেইটছ এণ্ড ডেছ ৰিপ্ৰেজেণ্টেশ্যন ৱেইটছ এণ্ড ডেছ ৰিপ্ৰেজেণ্টেশ্যন মানে কি জানা নাই ইয়াত তোমাৰ C2H5 এইটো হয় ৱেইটছ কয় মানে আৰু এইটো হৈছে ডেছ হয় আমি এতিয়া তুমি চোৱা এই কম্পাউণ্ডটো এই মলিকিউলটো আমি ব্লেকবৰ্ডত ড্ৰ কৰিছোঁ আমি এক 3 ডাইমেনশ্যনেল ড্ৰ কৰিব পাৰিম নেকি পাৰিম জানো ইজ ইট পচিবল নো আমিতো নোৱাৰোঁ তো ইয়াৰ ৱেজ এণ্ড ডেজ তুমি চোৱা একচুৱেলি কি আছে কেনেকৈ আছে এনেকৈ আছে মানে একচুৱেলি ষ্ট্ৰাকচাৰটো এনেকুৱা হয় এই ৱেটছ লাইনটো বুজায় টুৱাৰ্ডছ দ্য ভিউৱাৰ হয় ছাপ'জ এইটো C2H5 হয় তোমালোকে চাই আছে ন তোমাৰ পিনে থাকিব C2H5টো ডেছ লাইনটো সদায় বিল' দ্য প্লেন হয় এইটো ছাপ'জ এটা প্লেনত এই মলিকিউলটো আছে তো হাইড্ৰজেন ইজ অলৱেজ বিল' দ্য প্লেন সদায় মনত ৰাখিবা হাইড্ৰজেন বিল' দ্য প্লেন থাকিব একচুৱেলি মলিকিউলটো এনেকৈ আছে এইটো চাই লোৱা এইটো ছাপ'জ C2H5 হয় এইটো C2H5 এইটো CH3 এইটো মানি লোৱা হেল'জেন এনেকৈ আছে মানে এনেকৈ আছে লাইক দিছ এনেকৈ টাইপত আছে মানে তো বুজাইছে টুৱাৰ্ডছ দ্য ভিউৱাৰ তোমাৰ পিনে থাকিব সদায় এই লাইনটো সদায় তোমাৰ পিনে থাকিব এই যে হাইড্ৰজেনটো সদায় বিল' দ্য প্লেন তলৰ পিনে থাকিব ইয়াৰ অপজিট ডাইৰেকশ্যনত থাকিব এনেকৈ থাকিব আমি এনেকৈ ব্লেকবৰ্ডত কেনেকৈ ড্ৰ কৰিম এতিয়া নোৱাৰোঁ ড্ৰ কৰিব এনেকৈতো ড্ৰ কৰিব নোৱাৰোঁ গম পাইছা তো মই জাষ্ট এইটো দেখাইছোঁ এইটো এতিয়া এচিমেট্ৰিক কাৰ্বন হয় নহয় হয় দিছ ইজ এচিমেট্ৰিক কাৰ্বন অ'কে তো আমি ইয়াত নিউক্লিঅ'ফাইল দিলোঁ ই ছাবষ্টিটিউট কৰিব কাক কৰিব হেল'জেনক ছাবষ্টিটিউট কৰিব তো প্ৰডাক্ট কি পাবা তুমি চোৱা কাৰ্বন ইয়াতে C2H5 এইটো তোমাৰ হ'ল হাইড্ৰজেন ন তাৰপিছত ইয়াতে তোমাৰ কি আহিব CH3 আমি যদি এনেকৈ লিখি দিওঁ নিউক্লিঅ'ফাইল এইটো কি কনফিগাৰেশ্যন হৈ গ'ল এইটোতো ৰিটেনশ্যন কনফিগাৰেশ্যনে হৈ গ'ল এতিয়া আমি ইনভাৰ্জন ড্ৰ কৰিম ইনভাৰ্জনৰ কাৰণে কি হ'ব চোৱা তুমি হাইড্ৰজেন আমি ইয়াত লিখিম ক'ত লিখিম ইয়াত আৰু ইয়াত কি লিখি দিলোঁ আমি নিউক্লিঅ'ফাইল এতিয়া একদম 100% ক্লিয়াৰ হ'ল ইনভাৰ্জন কনফিগাৰেশ্যন চাই লওঁ হা কি হ'ব একো নাই ইয়াৰ ৰাজক শুনাইছে তোমালোকৰ এতিয়া অকণমান মই বেছিক বস্তু ক'ব লাগিব চাগে ন নহ'লে প্ৰব্লেম হৈ যাব তোমালোকে আমাৰ ইয়াত কোনে ট'ট'মাৰিজিম জানা ট'ট'মাৰিজিম কিট'হিনল ট'ট'মাৰিজিম ট'ট'মাৰ নাজানা এনানচিয়ামাৰ কোনে জানা এনানচিয়ামাৰ নাজানা এনানচিয়ামাৰ আছে এতিয়া মই এইটোৱে পঢ়াম মানে ঠিক আছে হ'ব একো নাই এতিয়া পঢ়াই দিম এতিয়া হা এতিয়া অকণমান ডিটেইলছতে কৈ দিব লাগিব নহ'লে প্ৰব্লেম হৈ যাব
সব কৈ আছোঁ দিয়া ৱেটছ এণ্ড ডেজো কৈ দিম কৈ লোৱা বেছি সময় নালাগে লিখা হৈ গ'ল ৰিটেনশ্যন ইনভাৰ্জন হৈ গ'ল এতিয়া এনাউন্সিয়াৰ কোনো আউট অফ চিলেবাছ নহয় ক্লাছ 11ত পাইছে ইয়াতো আছে তোমাৰ এনচিআৰটি বুকটো দিয়া চাওঁ তাতো তোমাৰ এনাউন্সিয়াৰ আছেই লাগিবই এইটো এনেও এনাউন্সিয়াৰ আছে ৰেচিপিং মিক্সাৰ আছে ৰেচিপিং মিক্সাৰটো পঢ়াবলৈ হ'লেতো এনাউন্সিয়াৰ জানিব লাগিব ঠিক আছে এইকেইটা পঢ়াই আছোঁ মই এইকেইটা স্টিৰিঅ'কেমিকেল এছপেক্ট অফ নিউক্লিঅফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন প্লেন পলাৰাইজ ৰিটেনশ্যন ইনভাৰ্জন ৰেচিমাইজেশ্যন দেখিছা নাই ইয়াৰ এইটো এতিয়া দিয়া আছে ন ছুপাৰ ইম্প'জন ইজ মিয়ৰ ইমেজ কাইৰেলিটি গম পাইছা আৰু কাইৰেল কুৱেশ্যনো আছে এতিয়া কাইৰেল ষ্টেঅ' চেণ্টাৰ ইয়াতে দিয়া আছে আইডেণ্টিফাই দিয়া কাইৰেল এণ্ড একাইৰেল এইটো ৱেষ্ট ডেছ আছে দেখিছা এইটো ডেছ চাই লোৱাচোন এইটো ৱেটছ হয় এইটো ডেছ হয় গতিকে এইকেইটা বস্তু মই কৈ দিওঁ এতিয়া হা ক্লিয়াৰ হৈ যাব কনচেপ্টটো মানে লিটিল নলেজ ইজ ভেৰি ডেঞ্জাৰাছ তো 100% কনচেপ্ট হ'লে 100% ক্লিয়াৰ হ'ব লাগে নহ'লে হ'বই নালাগে অলপ অলপ থাকিলেও লাভ নাই ত' ক্লিয়াৰ কৰি লোৱা হ'ব ঠিক আছে হ'ব তোমালোকে চবে মই কৈছিলোঁ যে ষ্টেৰিঅ' আইচ'মাৰ বুলি ক'লে কি বুজা তুমি ষ্টেৰিঅ' আইচ'মাৰ স্পাৰ্টিয়েল এৰেঞ্জমেণ্ট অফ এটম অৰ গ্ৰুপছ different spatial arrangement of atoms or groups molecular formula same structure also same but their is arrangement to different hoy ami tak ki ko stereoisomer boli ko hoy na noy okay stereoisomer aru ei phenomenon tu ami stereoisomerism boli ko etia stereoisomer duta type or thake eta hoise geometrical aru eta ki hoy tumar optical isomerism और এটা জিঅ'মেট্ৰিকেল আইচ'মাৰিজম এনে ষ্ট্ৰাকচাৰেল আইচ'মাৰিজমটো বহুত টাইপৰ থাকে যেনেকৈ কি আছিলে ষ্ট্ৰাকচাৰেল আইচ'মাৰিজমৰ টাইপ তোমালোকে জানা চাগে এটা হৈছে যেনেকৈ চেইন আইচ'মাৰিজম নেক্সট পজিশ্যন আইচ'মাৰিজম ফাংচনেল গ্ৰুপ আইচ'মাৰিজম মেটামাৰিজম ট'টোমাৰিজমৰ কুৱেশ্যন আহি থাকে নিটতো আহি যায় ইমেন্সতো আহে এটা ৰুল আছে ব্ৰেডছ ৰুল বুলি কয় তাৰ পৰা ডাইৰেক্ট কুৱেশ্যন আহে এইটো কিবা ক্লিয়াৰ হ'লে হৈ গ'ল আৰু ট'টোমাৰিজমৰ কুৱেশ্যন পাৰিবা তুমি জে ডাবলি হওক নিট হওক চি ডাবলিটো আৰু একদম চিম্পল হয় আৰু বস্তু সো এইকেইটা হৈছে টাইপছ অফ তোমাৰ ষ্টেৰিঅ'আইচ'মাৰ জিঅ'মেট্ৰিকেল অপটিকেল জিঅ'মেট্ৰিকেলত তুমি চোৱা এনেকৈ কাৰ্বন ডাবল বণ্ডত চেঞ্জেছ হয় ছাপ'জ এপিনে মই এক্সাম্পল দি আছোঁ তোমালোকে চোৱাচোন ইয়াত মই লিখিলোঁ ছাপ'জ CH3 ইয়াত লিখিলোঁ তোমাৰ ছাপ'জ কি লিখিলোঁ হাইড্ৰজেন এপিনে লিখিলোঁ CH3 এপিনে লিখিলোঁ হাইড্ৰজেন কাৰ্বন ডাবল বণ্ড ইয়াত লিখিলোঁ মই CH3 ইয়াত লিখিলোঁ হাইড্ৰজেন এপিনে লিখিলোঁ CH3 ইয়াত লিখিলোঁ মই হাইড্ৰজেন দুইটা চোৱাচোন মলিকুলাৰ ফৰ্মুলাটো ছেইম হয় এইটো তোমাৰ বিউটিন হয় এইটো বিউটিন হয় structure also same but arrangement are different here CH3 group are in the same side around the carbon double bond here CH3 groups are in the what opposite side around the carbon double bond मतलब same atom or groups are in the opposite side এনেকুৱা structure আমি কি বুলি কওঁ trans আৰু এনেকুৱা structure কি বুলি কওঁ cis জানা এনেকুৱা আইসোমাৰ বিলাক আমি কি কওঁ জিঅ'মেট্ৰিকেল আইসোমাৰ এতিয়া মই অপটিকেল আইসোমাৰ পঢ়াম যেটো তোমাৰ সিলেবাছত দিয়া আছে হা এইবোৰ লিখিব নালাগে cis trans এটো লিখিলে জিঅ'মেট্ৰিকেল অপটিকেল হৈ গ'ল এতিয়া তুমি অপটিকেল আইসোমাৰিজমত চোৱা অপটিকেল আইসোমাৰ তো এ কম্পাউণ্ড উইল শো অপটিকেল আইসোমাৰ কেতিয়া অপটিকেল আইসোমাৰ দেখাব মেইন কণ্ডিশ্যনছ বা মেইন ক্ৰাইটেৰিয়া অফ এ কম্পাউণ্ড লিখি লোৱাচোন তোমালোকে মেইন ক্ৰাইটেৰিয়া the main criteria of a compound to show optical isomerism is that the main criteria of a compound to show optical isomerism is that the main criteria of a compound to show optical isomerism is that compound should have chiral carbon atom. Compound should have chiral carbon atom. The main condition of a compound to show optical isomerism is that compound should have chiral carbon atom. Chiral carbon atom. The main condition or criteria of a compound to show optical isomerism is that compound should have a chiral carbon atom. You see, this carbon is chiral carbon atom. আমি সদায় star mark এ chiral carbon to denote কৰো এই carbon to chiral হয় why if four different atom or groups are bonded with a carbon atom such type of carbon is called chiral carbon atom. So ইয়াত চোৱা যদি এটা কাৰ্বনৰ লগত different atom or group bonded হৈ থাকে আমি তাক কি কাৰ্বন বুলি কওঁ chiral carbon বুলি কওঁ আৰু এনেকুৱা কম্পাউণ্ডে তোমাৰ অপটিকেল আইসোমাৰিজম দেখাব গম পাইছা মই কি কৈছো এতিয়া তোমালোকে ইয়াত চবে ইয়াত চাই লোৱা তাৰ পিছত আৰামছে লিখিবা
ইয়াত দিলোঁ চোৱা CH3 তাছো ইয়াত চোৱা হাইড্ৰজেন ইয়াত লিখিলোঁ মই ক্লৰিন ই অপটিকেল আইচোমাৰিজম দেখাবনে নেদেখায় ই অপটিকেল আইচোমাৰিজম দেখাব এই কাৰ্বনটো কাইৰেল হয় নহয় তো কাইৰেল নহয় মানে এই কাৰ্বনটো কি হয় এ কাইৰেল যিটোক আমি কাইৰেল নহয় এইটোক আমি এ কাইৰেল বুলি কওঁ আৰু ই অপটিকেল আইচোমাৰ নেদেখুৱায় গম পাইছেনে অপটিকেল আইচোমাৰিজম দেখায় ঠিক আছে ক্লিয়াৰ হৈ গ'ল এইডোখৰলৈকে ক্লিয়াৰ কাইৰেল কাৰ্বন কি বুজি পালা ঠিক আছে এতিয়া মই তোমালোকক ৱেটছ আৰু ডেছ ফৰ্মুলাটো অলপ কৈ দিছোঁ হা চোৱা ৱেটছ এণ্ড ডেছ ফৰ্মুলাটো কি হৈছে ৰিপ্ৰেজেণ্টেশ্যন অফ এনাঞ্চিয়মাৰ এটা এনাঞ্চিয়মাৰ ৰিপ্ৰেজেণ্টেশ্যন হয় ৱেটছ এণ্ড ডেছ ফৰ্মুলাটো কি হয় ৱেটছ এণ্ড ডেছ ফৰ্মুলা হোৱাট ইজ ৱেটছ এণ্ড ডেছ ফৰ্মুলা ইট ইজ এ ৰিপ্ৰেজেণ্টেশ্যন অফ ইট ইজ এ ৰিপ্ৰেজেণ্টেশ্যন it is a representation of an enantiomer এটা enantiomer representation হয় তো enantiomer কাক কয় এতিয়া enantiomer কি হয় যি কম্পাউণ্ড the molecules having optical isomer যি molecule optical isomer থাকে তাকে আমি তাৰ কি হয় এবিলাকক আমি enantiomer বুলি কওঁ molecules having chiral carbon atoms have so enantiomer এনেকৈ ক'ব পাৰা তোমালোকে মই কৈ আছোঁ ডিটেইলছত পঢ়াই আছোঁ জাষ্ট মোক কৈ আছোঁ ইট ইজ এ ৰিপ্ৰেজেণ্টেশ্যন অফ এন এনাঞ্চিয়মাৰ এটা এনাঞ্চিয়মাৰ কি হয় ৰিপ্ৰেজেণ্টেশ্যন হয় এনাঞ্চিয়মাৰৰ কাৰণে মেইন কণ্ডিশ্যনটো কি হয় ইয়াতে বেকেটত লিখি থ'ব পাৰা কাইৰেল কাৰ্বন য'ত কাইৰেল কাৰ্বন থাকে ইয়ে এনাঞ্চিয়মাৰ হয় বুজি পাইছা মই কি কৈছোঁ য'ত কাইৰেল কাৰ্বন থাকে ইয়ে কি হয় তাকে আমি এনাঞ্চিয়মাৰ বুলি কওঁ আৰু ৱেটছ এণ্ড ডেছ ফৰ্মুলাটোত কি হয় ইন দিছ representation condition gila likhi lua four groups or atom are bonded with likha four atoms or groups are bonded with chiral center four atoms or groups are bonded with chiral center Number 2 लिखा normal line represent bone lying on the plane of paper normal line represent bone lying on the plane of paper normal line represent bone lying on the plane of paper Number 3 question broken line represent bone going below the plane of paper Four দেখিছোঁ solid এইটো এনেকৈ মেনশ্যন কৰি দিয়া হা ক্লাছ 11 বুলি মেনশ্যন কৰি দিবা অকল ৱেজ এণ্ড ডেছটো আৰু solid ৱেজ লাইন ৰিপ্ৰেজেণ্ট কি ৰিপ্ৰেজেণ্ট কৰে bone projected solid line represent bone projected towards the viewer ঠিক আছে এইটো solid wedge line represent bone projected towards the viewer it is a representation of an enantiomer কোনবিলাক কম্পাউণ্ডে কওঁ য'ত কাইৰেল কাৰ্বন থাকে যোনে অপটিকেল আইচোমাৰ দেখায় এইবিলাকো আমি এনাঞ্চিয়মাৰ বুলি কওঁ কম্পাউণ্ডছ হেভিং অপটিকেল আইচোমাৰ্ছ হেভ এ ইজ কল এনাঞ্চিয়মাৰ মতলব চিম্পল ঠিক আছে The Weights and Days formula ki koi ye 4 groups or atoms are bonded with the chiral center. Normal line represent bone lying on the plane of paper. Broken line represent the bone going below the plane of paper. Solid wedge line represent the bone projected towards the viewer. It is simple vastu sai lua moi dekhai disu. Suppose etu
আমি ইয়াত y লিখিলোঁ ইয়াতে z লিখিলোঁ ইয়াতে কি লিখিলোঁ সাপোজ xyz সাপোজ লিখিছোঁ আৰু l সাপোজ এইটো x এইটো y এইটো lz ইয়াত লিখিলোঁ মই এইটো ডেছ মানে ব্ৰকেন লাইন মানে ডেছ চাই যোৱা দিছ ইজ ডেছ অলপ ইমাজিন কৰিব লাগিব হা চবটো ইমাজিনেৰী কনচেপ্ট হয় কোন ডাইৰেকশ্যনত কি যাব 3 ডাইমেনশ্যনেলটো তুমি ভিজুৱেলাইজ কৰিব লাগিব নিজে তো এইটো হ'ব তোমাৰ জেড এইটো সলিড ৱেজ হয়নে নহয় এতিয়া মোক তোমালোকে কোৱাচোন এই জেডটো কোন পিনে আছে একচুৱেলি ইউ আৰ দ্য ভিউৱাৰ তো তোমালোকৰ পিনে আছে নাই মানে জেডটো কেনেকৈ আছে এনেকৈ আছে হ'ল এলটো কেনেকৈ আছে এতিয়া কি লিখিছে ইয়াতে নৰ্মেল ব্ৰকেন লাইন ৰিপ্ৰেজেণ্ট দ্য বন গিভেন বিল' দ্য প্লেন অফ পেপাৰ ছাপ'জ এখন প্লেন হয় তো এলটো কেনেকৈ থাকিব এয়া পিছপিনে থাকিব এনেকৈ এখন প্লেন হয় এনেকৈ থাকিব হয়নে দিছ ইজ দ্য প্লেন তো ইয়াৰ তলত থাকিব এনেকৈ থাকিব মানে এলটো সদায় আৰু জেডটো ক'ত আছে তোমালোকৰ পিনে আছে টুৱাৰ্ডছ দ্য ভিউৱাৰ আৰু এইটো কি কাৰ্বন হয় কাইৰেল কাৰ্বন হয় হয়নে নহয় বিকজ অল আৰ ডিফাৰেণ্ট এক্স ৱাই জেড এল কে চব মই ডিফাৰেণ্ট দেখাইছোঁ অ'কে লিখি লোৱা এতিয়া লগালোঁ আপোনালোকে এনানচিঅ'মাৰনো কি হয় মইতো ক'লোৱে এনানচিঅ'মাৰৰ মেইন কণ্ডিশ্যনছটো কি হয় যিবিলাক কম্পাউণ্ডত অপটিকেল আইচ'মাৰ থাকে সেইবিলাকৰ কি অপটিকেল আইচ'মাৰ থাকে এইবিলাকে কি হয় এনানচিঅ'মাৰ হয় ঠিক আছে এনানচিঅ'মাৰ তো চিম্পল ভাষাত তুমি কি ক'বা এনানচিঅ'মাৰ্ছ লিখা এনেকৈ লিখা এনানচিঅ'মাৰ্ছ আৰ মলিকিউলছ এনানচিঅ'মাৰ আৰ মলিকিউলছ এনানচিঅ'মাৰ্ছ আৰ মলিকিউল which are mirror image of which are mirror image of what each other which are mirror image of ki hoy each other but non superimposable enantiomers are molecules which are mirror image of each other but non-superimposable. মানে non-superimposable mirror image যিবিলাক মলিকিউলৰ থাকে এইবিলাকক আমি enantiomer বুলি কওঁ simple বস্তু enantiomers are molecules which are mirror image of each other but non-superimposable. these are enantiomer আৰু য'ত কাইৰেল কাৰ্বন থাকে অপটিকেল আইচ'মাৰ দেখায় তাৰ enantiomer থাকে একদম সিম্পল ভাষাত enantiomer মই এক্সাম্পল দি আছোঁ তোমালোকক your left hand and right hand are both are example of enantiomer হয় নহয় তুমি এখন তোমাৰ কি হেণ্ড হয় লেফ্ট হেণ্ড হয় তোমাৰ নিজৰ মোবাইলৰ গ্লাছত থৈ দিবাচোন তুমি লেফ্ট হেণ্ডখন ৰাখিলে তোমাৰ ৰাইট হেণ্ডখন দেখা পাবা তো লেফ্ট হেণ্ড ৰাইট হেণ্ড বহুত এনেকৈ তোমাৰ লেফ্ট হেণ্ডখন এনেকৈ মিৰৰখনত ৰাখি দিবা এনেকৈ ৰাখিলে মানে তুমি নিজৰ লেফ্ট হেণ্ড দেখা পাবা ইয়াতে এনেকৈ এখন দেখিছা নাই এখন লেফ্ট হেণ্ড কি দেখা পাইছোঁ এই চোৱাচোন এইখনে মিৰৰ মেজটো এই ৰাইট হেণ্ড দেখিছোঁ নাই এইটো ফিংগাৰটো চোৱা আকৌ তুমি বহুত আৰ মিৰৰ ইমেজ অফ ইচ আদাৰ বাট দে আৰ নন ছুপাৰ ইম্পচিবল নন ছুপাৰিম্প'জ চোৱা আকৌ ইয়াতে অভাৰলেপিং হ'ব নেকি এইটো মোৰ ৰাইট হেণ্ড এইটো লেফ্ট হেণ্ড এনেকৈ ৰাখি দিলোঁ চোৱা ছুপাৰিম্প'জ হৈছে নেকি ছুপাৰিম্প'জ কমপ্লিট হ'ব লাগিব নে ইয়াতে চোৱা তুমি এইটো ফিংগাৰ ৰাইট ফিংগাৰ এইটো ডাইৰেকশ্যনত গৈছে ইয়াৰ ৰাইট ফিংগাৰ এইটো ডাইৰেকশ্যনত গৈছেনে নাই বাট দে আৰ মিৰৰ ইমেজ অফ ইচ আদাৰ ভালকৈ চাই লোৱা দুইটা মিৰৰ ইমেজ হয় এইটো তুমি চোৱা এইটো দেখা পাইছোঁ মই দেখিছোঁ নাই এইখন লেফ্ট হেণ্ড হয় এই ৰাইট হেণ্ড দেখিছোঁনে নাই চাই লোৱা এখন হাত এখন চাই লোৱা এইটো আঙুলি চোৱা ৰাইট ফিংগাৰটো চোৱা এইটো একে আছে বাট দে আৰ নন ছুপাৰ ইম্প'জ তুমি এইখন ৰাখিলোঁ মই ইয়াতে মই একজেক্টলি ইয়াত ৰাখিলোঁ হ'ল নেকি হ'ব নেকি চোৱা আকৌ এৰেঞ্জমেণ্ট কমপ্লিটলি মানে কিবা হ'ব লাগিব অভাৰলেপিং হ'ব লাগিব চ' এইটোকে নন ছুপাৰ ইম্প'চিবল বুলি কওঁ আৰু নন ছুপাৰ ইম্প'চিবল কেতিয়া হ'ব যেতিয়া তাত কম্পাউণ্ডটোত কাইৰেল কাৰ্বন থাকিব অল গ্ৰুপছ আৰ ডিফাৰেণ্টটো কেনেকৈ ছুপাৰ ইম্প'জ হ'ব বুজি পাইছেনে মই কি কৈছোঁ ক্লিয়াৰ আমি এইটো ৰাখিলোঁ আমি এইটো ৰাখিলোঁ নহয় হয়নে নহয় তো
তো এইটোকে কোৱা আমি কি কওঁ এনানচিয়মাৰ বুলি কওঁ বুজি পাইছা চবে এতিয়া তুমি চোৱা মই এটা এক্সাম্পল দেখাই দিছোঁ এনানচিয়মাৰ মানে মলিকিউলত দেখাই দিছোঁ লেফ্ট হেণ্ড ৰাইট হেণ্ড নহয় তুমি অৰ্গেনিক পঢ়ি আছা অৰ্গেনিক মলিকিউল এটা কৈছোঁ CH3 C2H5 হাইড্ৰজেন ক্লৰিন ছাপোজ এখন তোমাৰ মিয়ৰ হয় ইয়াৰ মিয়ৰ ইমেজটো কি হ'ব ইয়াতে ক্লৰিন এনেকৈ আহিব এইপিনে কাৰ্বন আহিব এইটো চাইডে CH3 হ'ব এইটো চাইডে C2H5 হ'ব এইটো চাইডে কি হ'ব হাইড্ৰজেন হ'ব so A and B this one A and this one B so A and B are both a mirror image of each other am I right but they are non superimposable হ'ব নেকি নহয় কিয় নহয় because this carbon is what chiral carbon all groups are different ইয়াৰ মই সিম্পল এক্সাম্পল দিছোঁ 1 মিনিট লিখিব নালাগে অকণমান ৰখাচোন মই এইটো অলপ বেলেগ ধৰণে ড্ৰ কৰি দিওঁ হা তেতিয়া আৰু ভালকৈ ক্লিয়াৰ হ'ব এনেকৈ লিখি দিলোঁ ছাপোজ এনেকৈ লিখি দিলোঁ অ'কে ক্লৰিন লিখিলোঁ কাৰ্বন ইয়াত লিখিলোঁ মই কি হয় CH3 ইয়াত কি আছে C2H5 আৰু এইটো হাইড্ৰজেন মই ৱেষ্ট ডেছত দেখুৱাই নাই চিম্পলকৈ দেখাইছোঁ হাইড্ৰজেন সদায় বিল' দ্য প্লেন থাকে হা কি থাকে বিল' দ্য প্লেন মই হাইড্ৰজেনটো ইয়াত সদায় মনত ৰাখিবা বিল' দ্য প্লেন হ'ব ব্ৰকেন লাইনত থাকে মই এনেকৈ দেখাই দিছোঁ এতিয়া তুমি কোৱাচোন এতিয়া হেৰি নন ছুপাৰ ইম্পচিবল যে হয় নন ছুপাৰ ইম্পচিবল মিয়ৰ ইমেজ হয় মিয়ৰ ইমেজটো হয় বাট নে নন ছুপাৰ ইম্পচিবল হয় কেনেকৈ নন ছুপাৰ ইম্পচিবল আমি এতিয়া যে এই দুটা অভাৰলেপ কৰিলোঁ তুমি চোৱাচোন এনেকৈ মিয়ৰ ইমেজ দেখা পালোঁ হয় নহয় এনেকৈ দেখা পালোঁ আমি এনেকৈ কৰিলেতো ছুপাৰ ইম্পচ এইটোতো নুবুজায় আমি তাৰমানে কি আমি এনেকৈ ৰাখিছোঁ মানে কিমান ডিগ্ৰী ৰ'টেট কৰিছে বাৰু বস্তুটো হা এনেকৈ আছে 180 ইয়েছ বুজি পাইছা কি কৈছোঁ এনেকৈ আছে ন পূৰা এনেকৈ ঘূৰাই দিলোঁ 180 ৰ'টেশ্যন হৈ গ'ল আমি এই মলিকিউলটো 180 ডিগ্ৰী ৰ'টেট কৰাই দিম এতিয়া এই মলিকিউলটো আমি কি কৰিম 180 ডিগ্ৰী ৰ'টেট কৰাই দিম মই মলিকিউল তুমি পৰীক্ষাটো লেফ্ট হেণ্ড ৰাইট হেণ্ড লিখি থৈ আহিলেতো নহ'ব ন মলিকিউলটো বুজিব লাগিব বস্তুটো এতিয়া তুমি চোৱা 180 ডিগ্ৰী ৰ'টেট কৰিলে এই ক্লৰিনটো ক'ত যাব বাৰু এই পজিশ্যনত যাব এই C2H5টো ক'ত যাব ইয়াত আহিব এই CH3টো ক'ত আহিব ইয়াত আহিব হয়নে নহয় তাৰমানে তোমাৰ ওপৰত কি যাব C2H5 যাব কাৰ্বন যাব ইয়াত CH3 আহিব ইয়াত হাইড্ৰজেন আহিব ইয়াত ক্লৰিন আহিব ইয়াত CH3 ইয়াত আছিলে ইয়াত C2H5 হৈ গ'ল ছুপাৰ ইম্প'জ হ'ব নেকি জাষ্ট চিম্পলকৈ এটা জাষ্ট ভিজুৱেলাইজ কৰা আইডিয়াটো লোৱা ই ৰ'টেট কৰিলে C2H5 এইটো পজিশ্যনত আহিব নাহে 180 ৰ'টেট কৰিলে ক্লৰিন ইয়াত যাব CH3 ইয়াত নেক্সট আহিব এইটো ইয়াত আহিব CH3 মানে ইমান মানত আহিব তাৰমানে ফাৰ্ষ্টত ওপৰত যাব C2H5 নেক্সট CH3 আহিব নেক্সট হাইড্ৰজেন আহিব ইয়াত আমি CH3 আছিলে নেক্সট C2H5 আছিলে ইয়াত আফটাৰ 1 ৰ'টেশ্যন মিয়ৰ ইমেজটো ৰ'টেট কৰাৰ পিছত আমি ইয়াত পালোঁ এই মলিকিউলটো A আৰু B both are mirror image of each other A আৰু B দুইটা কি হয় mirror image হয় বাট A and C এইটো ধৰি লোৱা C হয় এটা ছুপাৰ ইম্প'জ হয় নেকি ইফ দে আৰ ছুপাৰ ইম্পচিবল দে আৰ নন ছুপাৰ ইম্পচিবল A আৰু C দুইটা ছুপাৰ ইম্প'জ নহয় দে আৰ নন ছুপাৰ ইম্পচিবল মানে ডাইৰেক্ট তুমি অভাৰলেপিং কৰিলে মানে চাবা নহয় মানে নবহে এইটোৰ পৰা সেইটো বহাব লাগিব মানে এনেকৈ হ'ব যে A আৰু C কেনেকৈ বহাবা নাই A ওপৰত C বহাই দিয়া তুমি অভাৰলেপ কেনেকৈ হ'ব এইটো বেলেগ গ্ৰুপ নহয় নি এইটো CH3 এইটো C2H5 আমি তেতিয়াহ'লে এনেকৈ বহাই দিব পাৰোঁ দেখোন এনেকৈ কিন্তু বেলেগ নহয় নি এইটো ফিংগাৰ একে হ'ব পাৰে নেকি মই সেইকাৰণে লেফ্ট ৰাইট কৈ আছোঁ এইটো ফিংগাৰ একে নেকি হ'লে ডাইৰেক্ট এইটো ফিংগাৰ এনেকৈ হ'ব লাগিব এইটো ছুপাৰ ইম্পচিবল হয় গম পাইছা নাই এইটো ফিংগাৰ এই ফিংগাৰটো এই ফিংগাৰত বহিব লাগিব বুজি পাইছা নাই সেইটো কথা ইয়াৰ ওপৰত তুমি বহাই দিব পাৰিবা কিন্তু এইটো CH এইটো C2H5 ন ক্লিয়াৰ বুজি পাইছা মই কি কৈছোঁ ডান লিখি লোৱা তোমালোকে ধুনীয়াকৈ লিখি লোৱা বহুত কনচেপচুৱেল বস্তু হয় বহুত ইণ্টাৰেষ্টিং হয় ক্লৰিন কাৰ্বন ইয়াত CH3 লিখিলোঁ মই ইয়াত লিখিলোঁ C2H5 ইয়াত লিখিছোঁ হাইড্ৰজেন ন তোমালোকে এটা তলত লিখি থৈ দিয়া A and B are mirror image of each other but A and C are non super impossible লিখা দে লিখা A and B are mirror image of each other enantiomer is a molecule which are mirror image of কিন্তু mirror image হ'ব লাগিব কিন্তু mirror image of each other but non super impossible mirror image of each other তাৰপিছত লিখিবলৈ A and C are non super impossible बस हो गया
চাইনি গগৈ বুজি পাইছা নাই আৰু এইপিনে আনিয়া আনিয়া ন তোমাৰ নাম আইনা আনিয়া হয় অঁ আৰ্নিয়া অ'কে অ'কে চৰি আৰ্নিয়া ঋষিয়ে বুজি পাইছা তোমাৰ নাম ঋষি ন অঁ মোৰ নামটো একেই ঋষিৰাজ তোমাৰ নামটো কি আছিলে অঁ তো দীপাংকৰে বুজি পাইছা চাগে অঁ দীপাংকৰ যে কমন নাম আৰু ন গম পাইছা চবে ছুপাৰ পোষ্ট মানে বহোৱা মানে ইটোৰ ওপৰত সিটো ডাইৰেক্ট বহাব লাগিব ইয়াৰ পৰা আমি ডাইৰেক্ট বহালে নবহিব এইটো কথা ইমানেই আৰু গতিকে এইটো যদি আমি ইয়াত ডাইৰেক্ট বহাওঁ নবহে কাৰণ এইটো CST এইটো C2SP মিয়ৰ ইমেজটো কথা কৈছোঁ দেই সেইটো কথা তো এইটো এনাউন্সিয়াৰ হৈ গ'ল এতিয়া আহিম আমি ক'ত ৰ'বা দেই সেই আছে কাহানী এইবিলাক তোমাৰ য়েছ কোনটো এইটো তুমি 180 ডিগ্ৰী ৰ'টেশ্যন হ'লে মানে তুমি ভাবা এই ক্লৰিনটো ইয়াৰ পজিশ্যনত যাব ন C2H5টো ইয়াত আহিব হয় নহয় ঠিক আছে অঁ 3Dত ইমাজিন কৰা CSTটো ক'ত আহিব ইয়াততো নাহিব CST ইয়াত আহিব ন তো একেবাৰে ওপৰত কি যাব C2H5 যাব ছেকেণ্ড কি আহিব CST তো ওপৰত C2H5 থাকিলে তলত ইয়াত CST থাকিলে ইয়াত CST থাকিলে C2H5 থাকিলে দুইটা বেলেগ হয় নহয় তো বহিব নি ইটোৰ ওপৰত ইটোৰ ওপৰত ইটো পুট অন কৰা তুমি বহিব নবহে নহয় বেলেগ বেলেগ হৈ গ'ল যে সেইটো হ'ব অ'কে গুড আৰু কিবা ডাউট থাকিলে ইউ কেন পুট আপ কুৱেশ্যনছ আৰ্নিয়া বহুত টেনশ্যনত আছা তুমি টেনশ্যন হৈছে নেকি ন বুজি পাইছা অঁ অ'কে বুজি নাপালে ক'বা একো লাজ নকৰিবা হা চবকে কৈছোঁ ঠিক আছে ক্লিয়াৰ তো আমি কি পঢ়ি আছিলোঁ তেতিয়াহ'লে এতিয়া ঘূৰি যাব লাগিব আকৌ এনাউন্সিয়াৰটো তাত আছে এইটো NCERT বুকছ ওলোৱাচোন তোমালোকে NCERT বুকছটো ওলোৱা কুৱেশ্যন আছে এইটো ৰ'বা মোৰ ইয়াত আছে হৈ যাব নালাগে ঠিক আছে হ'ব এতিয়া চোৱা মই আৰু এটা বস্তু কৈ আছোঁ এনাউন্সিয়াৰ কনচেপ্ট ক্লিয়াৰ হৈ গ'ল এইটো তোমাৰ অৰ্ডিনাৰী লাইট হয় কি লাইট ক'লোঁ মই অৰ্ডিনাৰী লাইট তোমালোকে মোতকৈ বেছি ভালকৈ জানিবা ফিজিক্স পঢ়িছা কোনো প্ৰপাৰ ডাইৰেকশ্যন নাই মানে হা এইটো অৰ্ডিনাৰী লাইট হুৱেন পাছ থ্ৰু এ প্ৰিজম কি প্ৰিজম বুলি কয় নিকল প্ৰিজম নাম শুনিছা চাগে নাই শুনা নেকি নিকল প্ৰিজম তো হুৱেন অৰ্ডিনাৰী লাইট পাছ ইভেন ইয়াত বহুত ইণ্টাৰেষ্টিং হয় হুৱেন অৰ্ডিনাৰী লাইট পাছ থ্ৰু এ নিকল প্ৰিজম দেন দে আৰ লাইং ইন দ্য ছেইম প্লেন ইয়াত যে অৰ্ডিনাৰী ডাইৰেকশ্যনটো চোৱাচোন তোমালোকে একেটা প্লেনত আছে জানো বেলেগ বেলেগ ডাইৰেকশ্যনত এনেকৈ আছে কিন্তু একেটা লাইনত তুমি যদি প্লেনত আনিব বিচৰা তেতিয়া এটা প্ৰিজমেদি পাছ কৰি দিলা ছাপ'জ অৰ্ডিনাৰী লাইট পাছ থ্ৰু এ নিকল প্ৰিজম দে আৰ লাইং অন দ্য কি হয় ছেইম প্লেন এটা প্লেনত এনেকৈ আহি যায় গম পাইছেনে মই কি কৈছোঁ ঠিক আছে ক্লিয়াৰ এতিয়া এই যে এইটো হৈছে এই লাইটটোক আমি কি লাইট বুলি কওঁ প্লেন পলাৰাইজ লাইট কি লাইট বুলি কওঁ প্লেন পলাৰাইজ লাইট এই পলাৰাইজেবল স্পেক কয় যে মোৰ এতিয়া যিটো লেন্স কাৰ্ডৰ স্পেক আহি আছে এইটো মই এনেই বেলেগ ফ্ৰেম এটা লগাই লৈছোঁ এইটো পলাৰাইজ বুলি কৈছে এটি নাজানো আৰু কেনেকৈ লাইটটো জ্বলাই দিয়ে পাৰ হৈ যায় নে দেখাই নহয় কেতিয়াবা এনেকৈ মানে ক্ৰছ কৰি যায় কিছুমান ক্ৰছ কৰি নাযায় গাড়ী চলাব বাইক চলাব বা তুমি ভাল আৰু মোবাইলৰ পৰা প্ৰটেক্ট পাই বুলি কয় পলাৰাইজ লাইট
সো প্লেন তাৰ মতলব কি হয় মানে তাতে তোমাৰ মানে কি হয় লাইটৰ যিটো ডাইৰেকশ্যন এটা সেম ডাইৰেকশ্যনত হয় মানে গম পাইছা নাই সো when ordinary light pass through a nickel prism then কি হয় তোমাৰ ordinary lights lying on the same plane and which is called plane polarized light এই plane polarized light টো দুটা ডাইৰেকশ্যনত rotate কৰে কি ডাইৰেকশ্যনত rotate কৰে টু ডাইৰেকশ্যনত rotate কৰে এটা এনেকে rotate কৰিব এনেকে মই এইটো লাইট দেখাইছো এনেকে rotate কৰিব এইটো কয় আমি clockwise which is called dextro এইটো কি কওঁ আমি dextro rotatory বুলি কওঁ dextro rotatory হা dextro আৰু এটা তোমাৰ কি হ'ব উল্টা ডাইৰেকশ্যন এন্টি ক্লকৱাইজ ডাইৰেকশ্যনত rotate কৰে কি ডাইৰেকশ্যন বুলি ক'লো এন্টি ক্লকৱাইজ এটোটো ক্লকৱাইজ হৈছে ন এনেকে গৈ আছে এন্টি ক্লকৱাইজ হলে এনেকে হ'ব চাগে হয় নহয় এন্টি ক্লকৱাইজ লাইক দ্যাট তো এইটো এটা হৈছে ক্লকৱাইজ এটা হৈছে এন্টি ক্লকৱাইজ হলে মানে আমি এইটো কল লিভো বুলি কওঁ লিভো ৰটেটৰী এইটো এনেকে নহয় এনেকে হ'ব এন্টি ক্লকৱাইজ ঠিক আছে কি কৈছে বুজি পাইছা ন এইটো ইমান সিম্পল নহয় জাস্ট এনেকে তোমালোকে লিখিলেও হৈ যাব ইমান কমপ্লিকেটেড বনাব নালাগে ডায়াগ্ৰাম ড্ৰ কৰি এনেকে লিখি দিবা এন্টি ক্লকৱাইজ হলে লিভো ৰটেশন কয় আৰু ক্লকৱাইজ হলে মানে কি ৰটেশন বুলি কয় এইটো ডেক্সট্ৰ ৰটেশন বুলি কয় বাস হৈ গল দিস ইজ কল্ড ডেক্সট্ৰ দিস ইজ কল্ড লিভো হৈ যাব ক্লিয়াৰ ডেক্সট্ৰ ৰটেটৰী লিভো ৰটেটৰী পাই গলা এইটো ডি আমি ডেক্সট্ৰটো আমি লিখো ডি আৰু লিভোটো লিখো আমি কি লিখো এল এতিয়া তোমালোকে এটা সেন্টেন্স লিখিলো তাৰপৰা এই ডায়াগ্ৰামটো ড্ৰ কৰি ল'বা so when ordinary light লিখা when ordinary light passed through a nickel prism when ordinary light passed through a nickel prism when ordinary light passed through a nickel prism then they are lying on the same plane when ordinary light passed through a nickel prism they are lying on the same plane which is called plane polarized light আমি এটো কি বুলি কওঁ প্লেন পলাৰাইজড লাইট বুলি কওঁ and it is called plane polarized light do কৰি লবা হৈ গল plane polarized light লিখিলা and plane polarized light rotate when plane polarized light rotate in clockwise direction it is called dextro rotation dextro rotatory বুলি কয় actually when plane polarized light rotate in clockwise direction it is called dextro when plane polarized light rotate in a clockwise direction it is called dextro and when it is rotate in anti-clockwise direction it is called what levo rotatory বা levo বুলি কয় L E A V O levo ঠিক আছে when it is rotated in clockwise direction it is called dextro and when it is rotated in anti-clockwise direction it is called levo rotation এতিয়া তোমালোকে চোৱা এই ডি টো আমি ডেক্সট্ৰটোক আমি পজিটিভ সাইনে লিখো আৰু এল টো নিগেটিভ সাইনে লিখো লিখি থবা হা এই লিভোটো স্পেলিংটো মই ভুলকে লিখিছো দেই L A E V O লিখা হা কেতিয়াবা মিছ L A E V O লিভো ৰটেশন আমি নিগেটিভ সাইন দেখাও এইটো পজিটিভ সাইন দেখাও
ঠিক আছে ক্লিয়াৰ এতিয়া লিখা এই ডায়াগ্ৰামটো ড্ৰ কৰিলা ন কৰাৰ পিছত লিখিবা হা certain compounds rotate the plane polarized certain compounds rotate according to plane polarized light likha certain compound rotate according to plane polarized light certain compounds rotate according to plane polarized light matlab keneke rotate kore plane polarized light or rotate kore like clockwise or anti clockwise mane dexter lever rotation jak koise aru so certain compounds rotate according to plane polarized light are called optically active compound ক্লিয়াৰ কি কম্পাউণ্ড বুলি কয় অপটিকেলি এক্টিভ এতিয়া বুজি পালা তোমালোকে যিবিলাকে প্লেন পলাৰাইজ লাইটৰ দৰে ৰোটেট কৰে ইন একৰ্ডিং টু প্লেন পলাৰাইজ লাইট যেতিয়া ক্লকৱাইজ ৰোটেট কৰে ক্লকৱাইজ মানে ৰাইট নে লেফ্ট টুৱাৰ্ডছ ৰাইট হ'ব ন মানে হুইচ আৰ ৰোটেট টুৱাৰ্ডছ ৰাইট মানে মই এইটো লিখা নাই আৰু দেই টুৱাৰ্ডছ ৰাইট ক্লকৱাইজ দিছ ইজ হোৱাট ডেক্সটো অৰ এণ্টি ক্লকৱাইজ মানে টুৱাৰ্ডছ লেফ্ট লিভ' আৰু যিবিলাক মলিকিউলছে এনেকৈ ৰোটেট কৰে এইবিলাকো আমি কি কওঁ অপটিকেলি এক্টিভ কম্পাউণ্ড বুলি কওঁ হুইচ কম্পাউণ্ডছ আৰ অপটিকেলি এক্টিভ যিবিলাক কম্পাউণ্ডছত কাইৰেল কাৰ্বন থাকে হা কম্পাউণ্ডছ হেভিং কাইৰেল কাৰ্বন এটমছ আৰ অপটিকেলি এক্টিভ মানে যিবিলাক কম্পাউণ্ডে অপটিকেল আইজমাৰ দেখায় যাৰ এনাঞ্চিয়মাৰ যাক আমি এনাঞ্চিয়মাৰ বুলি কওঁ এইবিলাকে অপটিকেলি কি কম্পাউণ্ড হয় এক্টিভ কম্পাউণ্ড হয় চবে বুজি পাইছে মই কি কৈছোঁ ক্লিয়াৰ যাৰ কাইৰেল কাৰ্বন এটম আছে যাৰ যোনবিলাক কি হয় তোমাৰ কি হয় কাইৰেল কাৰ্বন আছে এনাঞ্চিয়মাৰ হয় সেইটোৱে অপটিকেলি কি হয় এক্টিভ হয় এতিয়া এটা ইম্পৰ্টেণ্ট বস্তু আহিব চোৱা লিখা ৰেচেমিক মিক্সাৰ ৰেচেমিক লিখা RACEMIC ৰেচেমিক মিক্সাৰ RACEMIC ৰেচেমিক মিক্সাৰ লিখিলা লিখা a mixture containing two enantiomer a mixture containing two enantiomer দেখিছা a mixture containing two enantiomer in equal proportion a mixture containing two enantiomer in equal proportion having zero optical rotation having zero optical rotation because one isomer will be cancel the optical rotation of other isomer one isomer zero optical rotation likhila na because one isomer will be cancel the optical rotation of other isomer such a mixture is called racemic mixture A mixture containing two enantiomer in equal proportion, having zero optical rotation,
because one isomer will be cancel the optical rotation of other isomers. Likhila, such a mixture is called racemic mixture. Next likha, the conversion of racemic conversion of enantiomer, the conversion of enantiomer into racemic mixture, conversion of enantiomer into racemic mixture is called racemization. The conversion of enantiomer into racemic mixture is called racemization. Racemic mixture to আমি enantiomer আমি racemic mixture লৈ কনভাৰ্ট কৰা প্ৰচেছটো আমি কি বুলি কওঁ racemization বুলি কওঁ ঠিক আছে চোৱা এটা তোমালোকৰ মনত আহিব চাগে আকৌ অপটিকেল এক্টিভ ক'লে আকৌ অপটিকেল ৰটেশ্যন বুলি কি ক'লে চোৱা অপটিকেল ৰটেশ্যন মানে মই অলৰেডি ক'লোঁ অপটিকেল আইজমাৰবিলাকে ৰটেট কৰে according to plane polarized light towards right হলে clockwise मतलब ডেস্কটো towards left হলে এন্টি clockwise লিভ' হয় এতিয়া তুমি চোৱা মই জাস্ট সিম্পলকৈ দিছিলোঁ কোনো মলিকিউল দেখুৱা নাই এইটো এটা এনাঞ্চিওমাৰ সাপোজ মানে অপটিকেলি আইসোমাৰ হয় ইয়া অপটিকেল ৰটেশ্যন মানে এইটোকে আমি কওঁ দেই ডেস্কটো যিটো অপটিকেল এক্টিভ কম্পাউণ্ডৰ যিটো ৰটেশ্যন হয় এইটোকে আমি অপটিকেল ৰটেশ্যন বুলি কওঁ কি বুলি ক'লোঁ মই অপটিকেলি এক্টিভ কম্পাউণ্ডৰ যিটো ৰটেশ্যন হয় ডেস্কটো লিভ' যিটো ৰটেশ্যন হয় এইটোকে আমি কি বুলি কওঁ অপটিকেল ৰটেশ্যন বুলি কওঁ ক্লিয়াৰ ঠিক আছে আৰু অপটিকেল এক্টিভ কম্পাউণ্ড কোনবিলাক হয় য'ত কাইৰেল কাৰ্বন থাকে এইটো এটা তোমাৰ কি হয় এনাঞ্চিওমাৰ হয় সাপোজ এ লিখিল আৰু এইটো এটা এনাঞ্চিওমাৰ হয় সাপোজ আমাৰ কি লিখিলে এইটো বি হয় এই ইয়াৰ ৰটেশ্যনটো কি হয় লিভ' হয় সাপোজ এল আৰু ইয়াৰ কি হয় তোমাৰ ডেস্কটো হয় এইটো ডি তো এইটো পজিটিভ এইটো নিগেটিভ দুইটা আমি ইয়াতে মিক্স কৰি দিলোঁ সাপোজ না এইটো সাপোজ 1:1 ৰেচিঅ'ত মানে ইয়াত যিমান এমাউণ্ট আছে ইয়াত সেম ৰেচিঅ'ত আমি দুটা কম্পনেণ্ট আমি মিক্স কৰি দিলোঁ ইয়াতে হয় নে নহয় মিক্স কৰাৰ পিছত তুমি চোৱাচোন ইয়াতে দুইটা এনাঞ্চিওমাৰ মিক্স হোৱাৰ পিছত ইয়াৰ ৰটেশ্যনটো হৈছে ডেস্কটো ইয়াৰ ৰটেশ্যনটো লিভ' তো দুইটা কি হ'ল অপজিট ডাইৰেকশ্যন হ'লনে নাই দুইটা ৰটেশ্যনটো কি কৰিব বুলি ক'লে ইয়াতে কেনচেল আউট কৰিব এটা পজিটিভ এটা নিগেটিভ both will cancel out their direction because they are rotating the optical rotations are what opposite to each other one is towards right one is another is towards k left হয় তো ইয়াৰ অপটিকেল ৰটেশ্যনটো আল্টিমেটলি ইয়াৰ অপটিকেল ৰটেশ্যনটো কি হ'বগৈ গৈ পিনি কোৱাচোন আমি এটা মিক্সাৰ পালোঁ এই অপটিকেল ৰটেশ্যনটো কি হ'ব জিৰ' হ'ব নহয় না ই ক্লকৱাইজ এইটো এটা এনাঞ্চিওমাৰ এইটো এটা এনাঞ্চিওমাৰ ই ডেস্কটো ৰটেটাই ই লিভ' ৰটেটাই আমি মিক্সাৰ এটা পালোঁ ইয়াতে মিক্সাৰ দুইটা ৰটেশ্যনটো কি হ'ব আল্টিমেটলি জিৰ' হ'ল নে নাই না ই ক্লকৱাইজ ঘূৰিছে না এণ্টি ক্লকৱাইজ ঘূৰিছে দুইটাকে ধৰি ৰাখিব তাৰপৰা মানে এটা এনেকৈ ঘূৰি আছে এটা এনেকৈ ঘূৰি আছে দুইটাকে এনেকৈ ষ্টপ কৰিব নকয় এটা এনেকৈ এণ্টি ক্লকৱাইজ দুইটাকে কি হ'ব ষ্টপ কৰি দিব না ঘাৰকা না ঘাটকা হৈ যাব ৰখি যাব মানে এনেকৈ দুইটাকে ষ্টপ কৰিব প্ৰিভেণ্ট কৰিব কেঞ্চেল কৰি দিব দুইটা ৰটেশ্যন মানে অপটিকেল ৰটেশ্যনটো কি হৈ গ'ল জিৰ' হৈ গ'ল এইটো এটা মিক্সাৰ হয় য'ত দুটা এনাঞ্চিওমাৰ আছে যাৰ অপটিকেল ৰটেশ্যন কি হয় জিৰ' হয় তাক আমি কি মিক্সাৰ বুলি কওঁ ৰেচেমিক মিক্সাৰ কওঁ এই যে প্ৰচেছ হয় এই দুটাক যে আমি দুটা এনাঞ্চিওমাৰক যে ৰেচেমিক মিক্সাৰলৈ কনভাৰ্ট কৰিলোঁ এই প্ৰচেছটো আমি কি বুলি কওঁ ৰেচেমাইজেশ্যন বুলি কওঁ তোমাৰ এক্সামত 1 মাৰ্কছৰ ডেফিনেশ্যন আহিব বৰ্ড এক্সাম হোৱাট ইজ ৰেচেমিক মিক্সাৰ হোৱাট ইজ ৰেচেমাইজেশ্যন চ' ন' নিড টু ড্ৰ দিছ ডায়েগ্ৰাম লাইক ডেট ডেস্কটো জাষ্ট ডেফিনেশ্যন মই যি কৈছোঁ এইটো ক'লেই হ'ব কিন্তু কনচেপ্টটো ক্লিয়াৰ কৰি থৈ দিয়া কিবা ডিফিকাল্ট লাগিছে নেকি নাই লগা নহয় চ' বস্তুটো ইমাজিন তুমিতো আমিতো জীৱনত কেতিয়াবা কাৰোবাৰ কিবা দেখিছোঁ নেকি মানে এনেকৈ মলিকিউল এনেকৈ এটা ঘূৰি থকা ক'ৰবাত দেখিছোঁ জানো আজিলৈকেতো দেখা নাই আমিতো কেতিয়াও নেদেখোঁ চায়েন্সটো পূৰা বিয়ণ্ড মানে পূৰা ইমাজিনেশ্যনতে চলি কি ৰিয়েলিটি হয় কিন্তু এইটো কিন্তু আমি দেখা নাপাওঁ মলিকিউল সঁচাকৈ ৰ'টেট কৰি থাকে নহ'লে এইটো কেনেকৈ নিউক্লিয়াৰ ৱেপনছ বনাব চব ৰিয়েলে হয় ন ইলেক্ট্ৰনো আছে প্ৰটনো আছে নিউট্ৰনো আছে চব আছে এতিয়া তুমি ইউৰেনিয়ামৰ পৰা ইউৰেনিয়াম 235 238 ন 238টো বেছি পাওঁ তাৰ পৰা আমি 235 ওলাওঁ তাৰ পৰা এটম বম বনায় 1 কেজি এটম বম 27,000 নে 27 lakhs মানে টন কয়লা জ্বলিলে যিমান গৰম হ'ব 1 কেজি ইউৰেনিয়ামে ইমান টেম্পাৰেচাৰ দিয়ে নিউক্লিয়াৰ ৱেপনছত ভাবি যোৱা তুমি 27 lakhs টন নে কিমান মই একজেক্ট পাহৰিছোঁ তুমি এইটো যদি দি দিয়ে এইটো তোমাৰ আমাৰ ডিব্ৰুগড়ৰ পৰা শিৱসাগৰ গোলাঘাট গোটেই আপাৰ আছাম খতম হৈ যাব
আৰু 1 গ্ৰাম ইউৰেনিয়ামে খতম কৰি দিব তুমি তো কিমান পাৱাৰ এতিয়াতো ইৰাণ আৰু ইজৰাইলৰ ৱাৰটোতো সেইকাৰণে হৈ আছে ন ইজৰাইলক কৈছে ইৰাণক কৈছে তই নিউক্লিয়াৰ ৱেপনছ নবনাবি ইৰাণে কৈছে আমি ভাই নিজে দেশ তুমি এইটো কিয় নবনাম এনে কৈছে তহঁতি মুছলিম কাণ্ট্ৰি হয় মুছলিম কাণ্ট্ৰি হ'লে তহঁতি নবনাবি কাৰণ তহঁতি যেতিয়া য'ত ত'ত দি দিবি আৰু ইজৰাইলক দি দিব পাৰে একচুৱেলি হয়ো বাৰু ন তোমাৰ এইটো মানে কমিউনেল কথা নহয় কিন্তু হয়ো আছে এনেকুৱা মানে তাত বহুত এইবিলাক দেশত মানে কি কয় এইটো মুছলিম কাণ্ট্ৰিকেইটাত বেছি হাল্লাও হৈ থাকে মানে সেইটো কাৰণে অকণমান কিবা কৈছে আৰু এইবিলাক বাদ দিয়া আৰু পলিটিক্স কিন্তু জিঅ' পলিটিক্সটো অলপ জানিবও লাগে বাৰু এতিয়া তোমালোকে জানিব 12টো পাছ কৰি লোৱা পিছত যেতিয়া UPSC CPSC প্ৰিপেৰেশ্যন কৰিবা জানিব লাগে এনেকুৱা আৰু কথাটো তো মানে মই এইখিনি বস্তু কেলৈ কৈছোঁ চব মানে এনেই ইমাজিনতে চলি থাকে বস্তুবিলাক কিন্তু সেইটোৱে ৰিয়েলিটি হয় মানে অকণমান মানে তুমি নিজে ভাবিব লাগিব ন বস্তুবিলাক ঠিক আছে এই ক্লিয়াৰ হৈ গ'ল ৰেচেমিক পিকচাৰ ৰেচেমাইজেশ্যন হাঁ 1 গ্ৰাম 1 গ্ৰামটো কিমান হ'ব 1 গ্ৰাম অঁ হা কৰিব পাৰে কিয় নকৰিব এইটো ৰেডিয়েশ্যন এমিট কৰে আলফা বিটা গামা এতিয়া কেম'থেৰাপি যে দিয়ে কেঞ্চাৰৰ কেমো তো গামা ৰেডিয়েশ্যনে দিয়ে তো একটা কেঞ্চাৰৰ কিমান কম ৰেডিয়েশ্যন মানে অলপ দিয়ে মানে শ্লাইডলি এতিয়া যেতিয়া ইউৰেনিয়ামটো ব্ৰাছ কৰি দিব বুম মানে কিবা কৰি ৰিয়েকশ্যন কৰাই তাৰপৰাতো হাই এনাৰ্জি ৰেডিয়েশ্যন হ'ব গামাটো বহুত ডিষ্ট্ৰাক্টিভ হয় ন চবতকৈ ডিষ্ট্ৰাক্টিভ গামা হয় তো বডি পেনিট্ৰেট কৰি গুচি যাব গমেই নাপাবা তুমি খতম কৰি দিব তোমাক তুমি তাততো এবনৰ্মেল কেঞ্চাৰ ইজ এবনৰ্মেল গ্ৰোথ অফ চেল তো এবনৰ্মেল চেলটো তোমাৰ ষ্টপ কৰি প্ৰিভেণ্ট কৰিবৰ কাৰণে কেমত দিয়ে তোমাৰ গামাৰে ইউজ কৰে এতিয়া যদি হাই এনাৰ্জি ৰেডিয়েশ্যন তোমাৰ বডিটো পাৰ হৈ যায় আমিতো দেখিয়ে নাপাম তোমাৰ গোটেই খতমেই কৰি দিব বডি আমাৰ মানে লাং চাং যি আছে চব পেনিট্ৰেট কৰি গুচি যাব ডাইৰেক্ট ওপৰত আৰু তো কিমান ডেঞ্জাৰ হ'ব সেইটো তুমি অলপ পঢ়িবাচোন এটম বম কেনেকৈ বনায় নিউক্লিয়াৰ ৱেপনছ ন কেনেকৈ মানে কি ইউৰেনিয়াম 235 238 পৰা ওলাইতো ইউৰেনিয়াম এনৰিচমেণ্ট বুলি কয় প্ৰচেছটো চাবাচোন পাই যাবা ইউটিউবত বিচাৰিলে পাবা বৰ ইণ্টাৰেষ্টিং হয় তো বাণ্ডলকৈ বনায় আৰু বেছি ডাঙৰ নহয় এতিয়া আমাৰ ইণ্ডিয়াত কিমান আছে 180 আছে নি নিউক্লিয়াৰ ৱেপনছ তো ধৰি লোৱা কিমান আছে খুব বেছি এটা এটমত কিমান আছে 20 কেজি 30 কেজি আছে চাগে 20 কেজি যদি থাকে মামুলি নেকি এইটো কিমান আৰু তোমাৰ 20 বেছি হ'ব চাগে এতিয়া ডাঙৰ এটা কি কয় মিছাইলকেইটাততো 10 কেজি 30 কেজি 100 কেজিও লৈ যাব পাৰে ন পাকিস্তানক খতম কৰিবৰ কাৰণে কিবা 10টা মানে হৈ যায় কৈছে পাকিস্তান কিন্তু ৱাৰ হ'লে বহুত ৰিস্কি আছে আৰু পাকিস্তান নাই আৰু চব মৰিব নিউক্লিয়াৰ ৱেপনছ দিলে খতম আৰু তোমাৰ 30,000 ইয়াৰ্ছলৈকে তাত তোমাৰ একো নহয় লাইফে এক্সিষ্ট নহয় 30,000 ইয়াৰ্ছ একোৱেই নহয় তাত না অঁ সেইটো ৰিয়েলিটি আৰু এতিয়া এইটো হিৰোচিমা নাগাচাকিটো একো হোৱাই নাই সেইটোতো চাপ'জ ইমান হাই নাছিলে এতিয়াতো আৰু ছফিষ্টিকেটেড ওলাই গ'ল ন এইটো 1940 নে 1939 আছিলে ন ছেকেণ্ড ৱৰ্ল্ড ৱাৰত দিছিলে যিটো জাপানত দিছিলে 39 সেইটোৱে কৈছোঁ এতিয়া 39 এতিয়া 20 কিমান হয় 21st চেঞ্চুৰী আহিলে এতিয়া 25 হৈ গ'ল কিমান বছৰ 60-85 ইয়াৰ্ছৰ পিছত এতিয়াতো কিমান চায়েন্স ডেভেলপ হৈ গ'ল এতিয়া যিকেইটা দিলে এইকেইটা খতম কৰি দিব আৰু পাৱাৰফুল হ'ব এতিয়াতো ফিনিছ কৰি দিব এতিয়া আজিকালিতো ক'ত আৰ্মি ডাইৰেক্ট গৈ পিনি এনেকৈ যুদ্ধ কৰে এতিয়া চবতো কিবাই হৈ গ'ল ন অঁ আৰু সেইকাৰণে তুমি আমাৰ মহাভাৰতটো মানে বহুত কিবা আছে মানে চায়েন্স মানে ৰিলেটেড হয় ন পূৰা চব মানে ৰিলেট কৰি থৈছে মানে তোমালোকে মানে হিন্দু ৰিলিজিয়নটো বহুত কিবা হয় আৰু চবতকৈ পুৰণা আৰু তোমাৰ পূৰা চায়েন্স ফিকশ্যন আছে মানে তাত পূৰা চায়েন্স ৰিলেট হৈ আছে আৰু এতিয়া মহাভাৰতত তোমাৰ আগতে চিৰিয়েল এটা আছিলে মহাভাৰত বুলি আগৰ দিনত এতিয়া মাজে মাজে ষ্টাৰ প্লাছত কিবাকিবি দি থাকে কাৰটো এনেকৈ মাৰি দিয়ে যে এনেকৈ গৈ কাৰ খুন্দা মাৰি এতিয়াতো সেইটোৱে হৈ আছে ন মিছাইল হয়নে নহয় মিছাইল এণ্টি মিছাইলটো সেইটোৱে হৈ আছে কোনোবা বেলিষ্টিক মিছাইল মাৰি দিয়ে কোনোবাই ছুপাৰছনিক হাইপাৰছনিক মিছাইল মাৰি দিব তোমাৰ কি আইৰণ ডম উৰাব বা এণ্টি মিছাইল আমাৰ ইণ্ডিয়াটো কি আছিলে কি 400 S-400 এণ্টি মিছাইল ছিষ্টেম পাকিস্তান মাৰিব আমি ইয়াৰ ওপৰতে উৰাব একেটাই হৈ আছে ন কাৰ এনেকৈ লাগে চব তেতিয়াই মানে মহাভাৰতৰ এইবিলাক চব লিখি গ'ল মানে বস্তু এইখিনিয়ে এতিয়া কিবা হৈ আছে মানে হিন্দু জিন্দাবাদ আৰু পিচফুলো হয় তো ইয়াততো চব মুছলিম কোনো নাই চাগে আছা নি তাছো মুছলিম নেকি ধেমালি কৰিছোঁ মানে
নহয় মইতো হিন্দু মুছলিমৰ কথা নাই মই লজিকটো কৈছোঁ ৰিয়েলিটি হয় ন মই মানে কমিউনেল কথা কোৱা নাই বাট ফেক্ট হয় নহয় আমাৰ ধৰ্মটোতো পিছ পূৰা শান্তি ধৰ্মই আছিলে চবতকৈ আৰু চব চায়েন্স আছে আমাৰ ধৰ্মটোত মানে সিহঁততো তাতো নাই নহয় মুছলিমকেইটাতো কিবা কিবি আৰু একো চায়েন্সেই নাই সিহঁতৰ উল্টা পুল্টা আৰু চবকে ৰেচপেক্ট কৰিব লাগে এইটো ন' ডাউট কিন্তু যিটো ৰিয়েলিটিটো কৈছোঁ হয় নহয় আমাৰতো পূৰা চায়েন্স ফিকশ্যন পূৰা চায়েন্স সোমাই আছে লজিক সোমাই আছে চব আছে সেইটো নাই আৰু তো এইটো হৈ গ'ল তোমাৰ ষ্টেৰিঅ' কেমেষ্ট্ৰি পাৰ্টটো হৈ গ'ল ইয়াৰ পিছত তোমাৰ ৰিটেনশ্যন ইনভাৰ্জন হৈ গ'ল এছাৰ মিক্সাৰ হৈ গ'ল এছেমাইজেশ্যন হৈ গ'ল এতিয়া ইয়াৰ পিছত আহিব তোমাৰ কি আহিব এলিমিনেশ্যন ৰিয়েকশ্যন আহিব টাইমটো হৈ গ'ল লিখা আছো লাষ্ট লিখি লোৱা এলিমিনেশ্যন ৰিয়েকশ্যন লিখা এলিমিনেশ্যন ৰিয়েকশ্যন লাষ্ট টপিক এলিমিনেশ্যন ৰিয়েকশ্যন বহুত বেছি ইম্পৰ্টেণ্ট হয় ঠিক আছে গতিকে একদম ইগন'ৰ নকৰিবা এলিমিনেশ্যন ৰিয়েকশ্যন বহুত বেছি ইম্পৰ্টেণ্ট লিখা when an haloalkane with beta hydrogen atom when an haloalkane with beta hydrogen atom when an haloalkane with beta to সবে জানা নহয় লিখিব এনেকে beta hydrogen atom is heated with alcoholic solution of potassium hydroxide alcoholic solution of potassium hydroxide alcoholic solution of কি লিখিলে potassium hydroxide there is a elimination of লিখা there is a elimination of elimination of hydrogen atom from beta carbon and halogen from alpha carbon atom দেখিছা as a result an alkene is formed হৈ গ'ল since beta hydrogen atom is involved in elimination লিখা since beta hydrogen atom is involved in elimination it is called beta elimination সেন্টেন্সটো ভালকৈ এবাৰ পঢ়াচোন কি লিখিছা when a haloalkane with beta hydrogen atom is heated with alcoholic solution of potassium hydroxide there is a elimination of hydrogen atom from beta carbon and a halogen atom from alpha carbon atom as a result an alkene is formed as a product লিখিলা next কি লিখিছা since beta hydrogen atom is involved in elimination it is called beta elimination হ'ব বহুত বেছি ইম্পৰ্টেণ্ট ৰিয়েকশ্যন হয় চাই লোৱা কি কৈছোঁ মই কি আলফা কি বিটা সব গম পাবা হা প্ৰথম কথা দুটা মনত ৰাখিবা ইয়াতে মই কি লিখিছোঁ CH3 CH2 Cl লিখিলোঁ CH3 CH2 Cl ইয়াত লিখিছোঁ
একুৱাছ মানেতো চবে জানা চাগে য'ত পানী থাকে ন একুৱাছ পটাছিয়াম হাইড্ৰক্সাইড লিখিলোঁ ইয়াত যদি আমি প্ৰডাক্ট লিখিম CH3 CH2OH প্লাছ KCl এই ৰিয়েকশ্যনটো নিউক্লিঅফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন হ'ব হা যে কি ৰিয়েকশ্যন নিউক্লিঅফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন এই SN1 হয় SN2 হয় এইবিলাক তুমি মাথা মাৰিব নালাগে তুমি জানিব লাগে নিউক্লিঅফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন অভাৰঅল ইয়াত কি মেকানিজম হয় আমি সোধা নাই মই কৈছোঁ যে যদি একুৱাছ পটাছিয়াম হাইড্ৰক্সাইড দিয়ে নিউক্লিঅফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন হয় পটাছিয়াম হাইড্ৰক্সাইডৰ পৰা আমি কি পাম পটাছিয়াম পাম প্লাছ পাম এণ্ড OH মাইনাছ পাম ক্লিয়াৰ অল অফ ইউ গেটিং মাই পইণ্ট তো নিউক্লিঅফিলিক ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন হ'ব OH নিগেটিভ কিন্তু ইয়াত কি কৈছে চোৱা একেটা ৰিয়েকশ্যন দিলোঁ CH3 CH2Cl যদি আমি একুৱাছ কি দিওঁ একুৱাছ নহয় সৰি এলকহলিক এনেকৈ LCD দিব এক্সামত এনেকৈ দি দিব তুমি টেনশ্যন ল'ব নালাগে এইটো কোনটো একুৱাছ দি দিব এনেকৈ LC মানে এলকহলিক KOH দিলে বা তোমাৰ এনে KOH দি পিনে বেকেটতো এলকহলিক বুলি লিখি দিব পাৰে হা মনত ৰাখিবা তেতিয়া সদায় মনত ৰাখিবা এই ৰিয়েকশ্যনটো কি ৰিয়েকশ্যন হয় এলিমিনেশ্যন ৰিয়েকশ্যন হয় আৰু ইয়াত আমি কি পাওঁ প্ৰডাক্ট অলৱেজ এলকিন পাওঁ এণ্ড দিছ ৰিয়েকশ্যন ইজ কি ৰিয়েকশ্যন এলিমিনেশ্যন ৰিয়েকশ্যন হয় অল অফ ইউ গেটিং মাই পইণ্ট কেতিয়াও কনফিউজ নহ'বা এলকহলিক পটাছিয়াম হাইড্ৰক্সাইড যদি দিয়ে সদায় এলিমিনেশ্যন ৰিয়েকশ্যন হয় যদি একুৱাছ পটাছিয়াম হাইড্ৰক্সাইড দিয়ে তেতিয়া কি ৰিয়েকশ্যন হয় নিউক্লিঅফিলিক ছাবষ্টিটিউশ্যন হয় এতিয়া কি বিটা হাইড্ৰজেন কি আছে মই চব কৈ আছোঁ চোৱা এইটো এটা এলকাইল হেলাইড হয় এইটোকে লিখিছোঁ মই হা এইটো ক্লৰিন ইয়াত কাৰ্বন এইটো হাইড্ৰজেন এইটো হাইড্ৰজেন এইটো হাইড্ৰজেন এলকাইল হেলাইডৰ যিটো কাৰ্বনৰ লগত হেল'জেন এটম থাকে এইটোক আমি কওঁ আলফা কাৰ্বন তো কাৰ্বন এলকাইল হেলাইডৰ কি কৈছোঁ এলকাইল হেলাইডৰ যিটো কাৰ্বনৰ লগত হেল'জেন বণ্ডেড হৈ থাকে দিছ ইজ কল্ড আলফা কাৰ্বন নেক্সট কাৰ্বনটো আমি কি কাৰ্বন বুলি কওঁ বিটা কাৰ্বন অল অফ ইউ গেটিং মাই পইণ্ট ঠিক আছে দিছ কাৰ্বন ইজ বিটা কাৰ্বন এতিয়া চেণ্টেঞ্চটোত কি লিখিছিলা তে হেল' এলকেন হেভিং হোৱাট বিটা হাইড্ৰজেন এটম হয়নে নহয় কি লিখিছে তোমাৰ বিটা হাইড্ৰজেন এটম ইজ হিটেড উইথ এলকহলিক পটাছিয়াম হাইড্ৰক্সাইড দেন দেয়াৰ ইজ এলিমিনেশ্যন অফ হাইড্ৰজেন এটম ফ্ৰম বিটা কি লিখিছা কাৰ্বন বিটা কাৰ্বনৰ পৰা কি হ'ব তোমাৰ এটা হেল'জেন এটম ওলাই যাব এণ্ড ফৰ্ম এন এলকিন এণ্ড দিছ ৰিয়েকশ্যন ইজ ন'ন এজ এলিমিনেশ্যন ৰিয়েকশ্যন চোৱা এই কাৰ্বনটো বিটা কাৰ্বনৰ লগত যিবিলাক হাইড্ৰজেন থাকে বিটা হাইড্ৰজেন আলফা কাৰ্বনৰ লগত যিবিলাক হাইড্ৰজেন থাকে আলফা হাইড্ৰজেন ইয়াততো তোমালোকে একো ডাউট নাই ঠিক আছে এতিয়া ইয়াৰ পৰা আমি কি পাম তুমি চোৱা আমি এলকিন পাম তোমাক মই ৰিয়েকশ্যন দেখাই দিছোঁ চোৱা ইয়াতে তোমাৰ কি লিখিছে আমি এলকহলিক পটাছিয়াম হাইড্ৰক্সাইড আমি কি পাম চোৱা দেই ভালকৈ চাই লোৱা ইয়াত কি হ'ব ইয়াৰ পৰা হাইড্ৰজেন ওলাই যাব ইয়াতে চেণ্টেঞ্চটো লিখি দিছোঁ মই কি লিখিছোঁ যে দেয়াৰ ইজ এলিমিনেশ্যন অফ হাইড্ৰজেন এটম ফ্ৰম হোৱাট বিটা কাৰ্বন ছাপ'জ এই হাইড্ৰজেনটো যদি ইয়াৰ পৰা গুচি যায় এই হাইড্ৰজেনটো ক'ৰবাত গুচি গ'ল ইয়াৰ পৰা গুচি গ'ল তেতিয়া ইয়াত কি হৈ যাব ডাবল বণ্ড হ'ব কাৰ্বনৰ ভেলেঞ্চিটো 4 হয় 4 ডাবল বনাব তো ইয়াত হ'ব হাইড্ৰজেন আৰু ইয়াত আহিব কি ইয়াতে হেল'জেন ওলাই গুচি যাব ইয়াত আহিব তোমাৰ হাইড্ৰজেন এলকিন হ'ল নে নাই চোৱাচোন তোমালোকে হ'ল নে এলকিন প্লাছ কি হৈ গ'ল তোমাৰ ইয়াতে KCl হৈ গ'ল এই ৰিয়েকশ্যনটোকে এতিয়া চোৱা এই ৰিয়েকশ্যনটোত আমি কি হাইড্ৰজেন এলিমিনেট কৰিছোঁ উই এলিমিনেট বিটা হাইড্ৰজেন তেতিয়া চোৱা ইট ইজ কল্ড হোৱাট বিটা এলিমিনেশ্যন ৰিয়েকশ্যন এতিয়া অলপ চিম্পলকৈ মেকানিজমটো চোৱা মই একদম গোটেই ডিটেইলছ মেকানিজম নেদেখাওঁ কিন্তু মেকানিজম অলপ জানিব লাগিব আদাৰৱাইজ তুমি পঢ়ি লাভ নাই মানে মুখস্থ কৰি লাভ নাই ইয়াত মুখস্থ কৰি নোৱাৰিবা চোৱা মেকানিজমটো চাই লোৱা হা মেকানিজম অফ দিছ ৰিয়েকশ্যন দিছ ওৱান হোৱাট এলকাইল হেলাইড এতিয়া আমি কি কৰিম চোৱা দেই পটাছিয়াম হাইড্ৰক্সাইডটো আমি ব্ৰেক কৰিলে কি হৈ যাব হা পটাছিয়াম হাইড্ৰক্সাইডৰ পৰা আমি কি পাম K+OH- তো আমি এইটো ডাইৰেক্ট এনেকৈ লিখিম আৰু ইয়াত আৰু K+ লিখিম আৰু ইয়াত OH- লিখিম হা চাই যোৱা কি লিখিম আমি OH-। এতিয়া চোৱা এই কাৰ্বন হেল'জেন বণ্ডটো ইয়াত ব্ৰেক হ'ব কাৰ্বন হেল'জেন বণ্ডটো ব্ৰেক হ'ব ৰ'বা প্ৰথমতে কি কৰিব OH নিগেটিভ এটেক অন হাইড্ৰজেন কাৰ্বন ক্লৰিন প্ৰথম দেখাম মই ই কাক এটেক কৰিব অলৱেজ বিটা হাইড্ৰজেনৰ এটেক কৰিব কোনে OH নিগেটিভটোৱে K+OH- মানে পটাছিয়াম হাইড্ৰক্সাইডটো ব্ৰেক হৈ গ'ল ই আনষ্টেবল হৈ গ'ল এলকহলিক সলিউশ্যন এনেই ব্ৰেক হৈ নাযায় এলকহল দিছা ন ইয়াতে এলকহল দিয়াৰ লগে লগে ব্ৰেক হৈ গ'ল পটাছিয়াম আয়ন ওলাই গ'ল OH নিগেটিভ ওলাই গ'ল আনষ্টেবল হ'ল নে নাই হ'ল ষ্টেবিলাইজ হ'বৰ কাৰণে কি কৰিব ই এই এলকাইল হেলাইডৰ বিটা হাইড্ৰজেনটো এটেক কৰিব বিটা হাইড্ৰজেন এটেক কৰিলে কি হৈ যাব OH আৰু হাইড্ৰজেন মিলি কি হ'ব তোমালোকে কোৱাচোন ৱাটাৰ হ'ব নহয়
ইয়াতো হাইড্ৰজেন এটা আছে, আৰু এটা হাইড্ৰজেন পালে কি হৈ যাব? ৱাটাৰ হৈ গ'ল। এই হাইড্ৰজেনটোৱে ইয়াতে কি হ'ব? এই ইলেক্ট্ৰনটো ইয়াৰ পৰা দি দিব, ই হাইড্ৰজেন H+ হৈ যাব। কেনেকৈ যাব? H+। এৰ'টো চোৱা, মই এনেকৈ কাৰ্বন দিছোঁ, ইয়াত হাইড্ৰজেন দিছোঁ। এই এৰ'টো মতলব কি হয়? এই কাৰ্বন হাইড্ৰজেন বণ্ডটো ব্ৰেক হৈছে, ব্ৰেক হৈ এই ইলেক্ট্ৰন পেয়াৰ ক'লৈ গৈছে? এই বণ্ডটো ক'লৈ গৈছে? ইয়ালৈ গুচি গৈছে, শ্বিফ্ট হৈ গৈছে, দেখিছা? এই ইলেক্ট্ৰন পেয়াৰ ইয়ালৈ গুচি গৈছে মানে। এই ইলেক্ট্ৰন পেয়াৰলৈ গুচি গৈছে মানে হাইড্ৰজেনটো কি হ'ব? পজিটিভ নে নিগেটিভ হ'ব? পজিটিভ। হাইড্ৰজেনে ইলেক্ট্ৰন দি যাব, লুজ কৰিব ন? হাইড্ৰজেনটো ওলাই গুচি গ'ল। এতিয়া চাইনি আৰু মই হাইড্ৰজেন চাইনি কাৰ্বন ছাপ'জ, এই OH নিগেটিভ হয়, এই মোক এটেক কৰিছে, তো মই কি কৰিম? মই ওলাই গুচি যাম কাৰ্বনৰ, মই কি কৰি যাম? মোৰ ইলেক্ট্ৰন পেয়াৰ দি থৈ যাম এনেকৈ। তো মই ইলেক্ট্ৰন পেয়াৰ মোক গুচি গ'ল মানে কি? মই ইলেক্ট্ৰন লুজ কৰিলোঁ ন, মই পজিটিভ হ'ম নহ'ম? হ'ম। তো ইয়াত হাইড্ৰজেন কি হৈ যাব? তোমাৰ পজিটিভ হ'ব। তো এই হাইড্ৰজেনটো OH মিলি ৱাটাৰ বনাব। এতিয়া এই ইলেক্ট্ৰন পেয়াৰ ইয়ালৈ চিফ্ট যেতিয়া হ'ব, ইয়াত তুমি চোৱাচোন, কাৰ্বন হাইড্ৰজেন, ইয়াত ছিংগল বণ্ডটো অলৰেডি আছে, এই বণ্ডটো ইয়ালৈ হ'লে কিয়? ডাবল বণ্ড হ'লে নাই হ'ল? হা? তো ইয়াত হ'ব কাৰ্বন হাইড্ৰজেন, ৰ'বা, কাৰ্বন, ইয়াতো হাইড্ৰজেন অলৰেডি আছে, এইটো হাইড্ৰজেন মই এনেকৈ দিলোঁ, যেনেকৈ আছে তেনেকৈ দিলোঁ। এতিয়া চোৱা, এতিয়া এই ইলেক্ট্ৰন পেয়াৰ অহাৰ লগে লগে কাৰ্বনৰ ভেলেঞ্চিটো কি হৈ গ'ল তোমাৰ? 5 হৈ গ'ল ন? এনেকৈ 5 হৈ যায় নহয়? নহয়, কাৰ্বনৰ ভেলেঞ্চি 4 হে। তো ই যেতিয়া ইলেক্ট্ৰন পেয়াৰলৈ ক্লৰিনে ভাবিলে, আৰে ভাই মইতো ই এনেও পাৱাৰফুল হয়ে, তহঁতে নতুন মানে বন বনাই আছে ভাই, মই ওলাই গুচি যাওঁ, মই নাথাকোঁ তোৰ লগত, মোৰতো এনেও পাৱাৰফুল মানুহ হয় ই, ক্লৰিন হয় নে নহয়? সি ক'লে বাদ দে, মই গুচি যাওঁ। সি কি কয়? ক্লৰিন ইয়াৰ পৰা বন ব্ৰেক কৰি ওলাই গুচি যাব। এই কাৰ লগত যাব? পটাছিয়ামটো লৈ গুচি যাব। সি পটাছিয়ামলৈ গুচি গ'ল, গৈ পিনি কি বনাব? ইয়াতে KCl বনাই দিলে। এলকিন পালা নাই? চোৱাচোন, হ'ব। এইটো তুমি ক্লৰিনটো এনেকৈ দেখাই দিব পাৰা। আৰু কি ইয়াত বেলেগ মেকানিজম পঢ়িব লাগে? এইবিলাক যে এক্সামত তোমালোকে কোনো লিখিব প্ৰয়োজন নাই। কোনবিলাক? KCl, ৱাটাৰ, ন' নিড টু ৰাইট, দিজ আৰ অনলি বাই প্ৰডাক্ট। কি লাগে তোমাক? এলকিন লাগে। পাৰিবা? এতিয়া জাষ্ট 1 মিনিট এটা কোৱাচোন তোমালোকে মোক। CH3C, ক্লৰিন C, চৰি এইটো নহয়, CH3 কাৰ্বন, CH3 CH2Cl। ই এলিমিনেশ্যন ৰিয়েকশ্যন দেখাব নেদেখা? মোক সেইটো কোৱা। ই এলিমিনেশ্যন ৰিয়েকশ্যন দেখুৱাব নে নেদেখুৱাই? মোক সেইটো লাগে। এই কাৰ্বনটো কি কাৰ্বন? এই কাৰ্বনটো কি কাৰ্বন? এলিমিনেশ্যন দেখাব নেদেখায়? হা? নেদেখুৱাই। কিয় নেদেখুৱাই? ইয়াত হাইড্ৰজেন আছে। ইফ দেয়াৰ ইজ এনি বিটা হাইড্ৰজেন, এইটোতো কাৰ্বন হয়, এইটো লগত কাৰ্বন লাগি আছে, ইয়াতে কাৰ্বন CH3, ইয়াতো কাৰ্বন। দেয়াৰ ইজ ন' বিটা হাইড্ৰজেন, চ' এলিমিনেশ্যন ৰিয়েকশ্যন ই নেদেখুৱাই। হ'ব, ঠিক আছে। ঠিক আছে, এইটো লিখি লোৱা তোমালোকে।
আৰু দুটা হাইড্ৰোজেন ওলাব লাগে কি পাইছে পাৰিব 11 ল'ৰাকেইটাই এটা ভাল আছে বাকীটা প্ৰথমতে পাৰিব ই মানুহ ভাল আছে और नाम है प्रेम हैं और नाम है प्रेम কি নাম দাদা सबके सच हैं सबके सच সৈন্য আছে सबके सच সৈন্য আছে ये लहंगे से में बोले थे प्रेम হৈ গ'ল লিখি লওক ফটাফট লিখা টাইম সবে এইটো প্ৰডাক্ট লিখি দেখুৱাচোন চাওঁ CH3 CH2 CH2 Br alcoholic potassium hydroxide write the product এইটো প্ৰডাক্ট লিখা বিটা হাইড্ৰোজেন ওলাই দিয়া বাছ সিমানেই কথা আৰু মাথা মাৰিব লগা নাই ইমান হৈ গ'ল প্ৰডাক্ট কি লিখিলা প্ৰডাক্টৰ নাম কোৱা হা প্ৰপিন অঁ বিটা বিটা লিখা তুমি এইটো বিটা কোনটো হয় এইটো বিটা এই জাম কিয় মাৰি দিছা আলফা নেক্সটটো বিটা লিখা এইটো বিটা নহয় এইটো কাৰ্বন বিটা এইটো অঁ আলফা কাৰ্বন নেক্সট কাৰ্বনটো বিটা এইটো বিটা নহয় এইটো কাটি দিয়া এইটো গামা এইটো প্ৰয়োজন নাই তোমাৰ খালি বিটাৰ পৰা হাইড্ৰোজেন গুচি যাব য'ৰ পৰা হাইড্ৰোজেন ওলাব তাত ডাবল বন্ড বনিব লিখা ইয়াততো বিটা কাৰ্বন কেইটা আছে এইটো বিটা হয় নহয় ন কাটি কিয় দিছে মই কাটিব দিয়া নাই নহয় এইটো বিটা হয় ন এইটো বিটা হয় তো প্ৰডাক্ট দুটা পাবা তুমি সেইটো কৈছোঁ ফাৰ্ষ্টটো কৰা তোমালোক ফটাফট চোৱা ইয়াত চোৱা এইটো কাৰ্বন কি কাৰ্বন আলফা এইটো কি বিটা একদম চিম্পল বস্তু চাই লোৱা বিটা কাৰ্বনৰ পৰা হাইড্ৰোজেন ওলাই যাব একদম বুজি পোৱা একদম ইজি হয় বহুত ইজি CH3CH ইয়াৰ পৰা হাইড্ৰোজেন গুচি যাব ইয়াত চোৱা হেলোজেন গুচি যাব এই কাৰ্বনৰ পৰা ইয়াৰ পৰা হাইড্ৰোজেন যাব তাৰপৰা যিটো কাৰ্বনৰ পৰা হেলোজেন যাব এটা কাৰ্বনৰ পৰা হাইড্ৰোজেন যাব দুইটাৰ মাজত ডাবল বন্ড হৈ যাব ইমানখিনি বস্তুটো বুজি পালে হৈ গ'ল CH2 হৈ গ'ল চোৱা ইয়াত চোৱা আৰ্নিয়া হেলোজেন গুচি গ'ল ইয়াৰ পৰা হাইড্ৰোজেন গ'ল মানে ডাবল বন্ড হৈ গ'ল হ'ল ইয়াত চোৱা এই কাৰ্বনটো তোমাৰ কুৱেশ্যনটো আহি আছে ইয়াতে এই কাৰ্বনটো বিটা হয় নহয় এইটোতো আলফা কাৰ্বন এইটো বিটা ইয়াতো হাইড্ৰোজেন আছে এতিয়া আমি চোৱা ভালকৈ চাই লোৱা CH3CH ইয়াৰ পৰা যদি হাইড্ৰোজেন ওলাই যায় ইয়াত ডাবল বন্ড হ'ব নহয়
হ'ব হেলোজেনটো ওলাই যাবই তো আমি ইয়াত কি পামগৈ CH3 পালোঁনে অ'কে আমি পচিবিলিটি দুটা দেখাম ইয়াতো লিখিলোঁ এলকহলিক কি আছে পটাছিয়াম হাইড্ৰক্সাইড যদি আমি ইয়াৰ পৰা ওলোৱাওঁ চোৱাচোন তোমালোকে চাই লোৱা CH3 CH2 CH ইয়াৰ পৰা হেলোজেন গ'ল ইয়াৰ পৰা এটা হাইড্ৰজেন গুচি গ'ল ইয়াত কি হ'ব CH2 ইয়াত ডাবল বন্ড হ'বনে নহয় হ'ব ইয়াৰ নামটো কি হয় বিউট 2 ইন ইয়াৰ নাম বিউট 1 ইন কিবা প্ৰব্লেম আছে নি দুটা প্ৰডাক্ট পালা এতিয়া ইয়াত কোনটো প্ৰডাক্ট মেজৰ প্ৰডাক্ট হ'ব চোৱা এই প্ৰডাক্টটো মেজৰ প্ৰডাক্ট হয় এই প্ৰডাক্টটো কি প্ৰডাক্ট হয় মাইনৰ প্ৰডাক্ট হয় আৰু এই ৰুলটো প্ৰথম এটা চাইণ্টিষ্ট হয় এই চাইণ্টিষ্টে অবজাৰ্ভ কৰিছিলে এইটো নাম চেইড-জেফ আৰু এইটো চেইড-জেফ ৰুল বুলি কয় কি ৰুল বুলি কয় চেইড-জেফ ৰুল চেইড-জেফে কি ক'লে চেইড-জেফ ৰুল মতে এইটো মেজৰ প্ৰডাক্ট হ'ব ইয়াত তুমি কি মেজৰ প্ৰডাক্ট কোৱা চোৱা মোৰ ছাবষ্টিটিউটেড এলকিন য'ত লেছ নাম্বাৰছ অফ হাইড্ৰজেন থাকে শুনি লোৱা কাৰ্বন কাৰ্বন ডাবল বণ্ডত যদি লেছ নাম্বাৰছ অফ হাইড্ৰজেন য'ত থাকিব ই বেছি ষ্টেবল প্ৰডাক্ট হ'ব আৰু এইটো আমি ইয়াৰ পৰা পাওঁ হাইপাৰ কনজুগেশ্যন কনচেপ্ট এপ্লাই কৰিলে হৈ গ'ল এইটো কাৰ্বন কাৰ্বন ডাবল বণ্ড ইয়াত হাইড্ৰজেন এটা আছে এইটো কাৰ্বন কাৰ্বন ডাবল বণ্ড হাইড্ৰজেন দুটা আছে তো য'ত হাইড্ৰজেন কম থাকিব এইটো মোৰ ছাবষ্টিটিউটেড বুলি কয় এইটো বেছি ষ্টেবল হয় আৰু যি বেছি ষ্টেবলটো মেজৰ প্ৰডাক্ট হৈ যাব আৰু ইয়াৰ পৰা অকণমান আৰু অলপ কাহিনী ক'ম মই নেক্সট ক্লাছত ক'ম হা খেলা টাইমটো হৈয়ে গৈছে এই তোমাৰ হেৰি 10ৰ ক্লাছটো তুমি অলপ সোনকাল কৰিব পাৰি নেকি 10ৰটো মানে তুমি 5টা বজালৈ কৰিব পাৰিবা মই আধা ঘণ্টা এতিয়া মই এটা 7:30 মানে এৰিব পাৰিম এতিয়া দেৰি হৈ গ'ল মানে স্পৰ্ট হয় এতিয়া খেলোঁ গাড়ী নাই ন বাইক খেলটো মেইন মানে কালিতো চুইমিং কৰিছিলোঁ অফিচৰ পৰা অইল ভেলি স্কুল অঁ এইটো মানে গ'লে ক্লাবত গ'লে ভাল লাগে নহ'লে ভাল নালাগে হ'ব বুজি পাইছা ন এইটো চেইড-জেফ ৰুলটো মই অলপ ডিটেইলছত নেক্সট ক্লাছত কৈ দিম হা বুজি পালে তোমাৰ বিটা ক্লিয়াৰ হৈ গ'ল এলিমিনেশ্যনবিলাক টাফ লাগিছে ইজি লাগিছে এক্সাৰচাইজৰ কুৱেশ্যনখিনি এতিয়া নকৰিবা তোমালোকে কাৰণ মানে কি হয় অৰ্গেনিকৰ বস্তুবিলাক এনেকুৱা হয় লিংক আছে চব মানে ডাইৰেক্ট তুমি কৰিব নোৱাৰা মানে এটা চেপ্টাৰ পঢ়িলে চব কুৱেশ্যন কৰিব নোৱাৰা চব ৰিয়েকশ্যনবিলাক ধৰি লোৱা তোমাৰ এতিয়া এনেকৈ ৰিয়েকশ্যন দি দিলে এলকহল দিলে ন এলকহলৰ লগত তোমাৰ দি দিলে চাপ'জ এলকাইল হেলাইড এলকহলৰ পৰা HCl দিলে চাপ'জ লগতে তোমাৰ ZnCl দিলে A পালা এলকাইল হেলাইড পালা ইয়াৰ পিছত আকৌ তোমাৰ এলকহলিক পটাছিয়াম হাইড্ৰক্সাইড দিলে B পালা এনেকৈ লিংক থাকে মানে বস্তুটো তাৰমানে এটা ৰিয়েকশ্যনত তোমাৰ এলকহল চেপ্টাৰৰ ৰিয়েকশ্যনো সোমাই আছে এলডিহাইডৰ ৰিয়েকশ্যনো সোমাই থাকিব হেলো এলকেনৰ ৰিয়েকশ্যনো সোমাই থাকিব মিক্স থাকিব নহয় তুমি এতিয়া বাকীকেইটা চেপ্টাৰটো পঢ়া নাই ৰিয়েকশ্যন গোটেইটা পোৱা নাই তো মিক্স হৈ গ'লে মানে কি হৈ যায় কুৱেশ্যন চল্ভ কৰিলে কনফিউজ হৈ যায় কনফিউজ হৈ যোৱাৰ লগে তোমাৰ মাইণ্ডত নিগেটিভিটি আহি যাব পাৰে মোৰ দ্বাৰা হোৱা নাই মানে তো তুমি ডাউন হৈ গৈ থাকিবা সেইকাৰণে দুদিনমান ৱেইট কৰা কুৱেশ্যন মই চব এক্সাৰচাইজ কুৱেশ্যন চব কৰাই দিম যিকেইটা তোমাৰ পাৰা কৰিবা আৰু যিবিলাক অলপ বেছি কমপ্লিকেটেড লাগে এতিয়া নকৰিবা আৰু UIQ বুক এটা নিজে নিজে লৈ লোৱা ন নিজে ল'লে ভাল সেইটোতো কমচে কম লাগে আৰু 300 মান ল'ব চাগে ন চবেই এটা এটা কেমেষ্ট্ৰি হওক ফিজিক্সৰো ল'ব লাগে হয় নহয় ফিজিক্স কেমেষ্ট্ৰি বায়'লজি এটা এটা বুক লৈ মানে সেবাৰ কাউন্সিলত 10 বছৰ 15 years পেচেণ্ট পেপাৰ কিন কৰিব আমি কলেজ গেছি সিকিউরিটি হয়ে যাও এসব দাদা পড়তে আমাদের কি হবে
আমার জায়গায় তখন কি বলবো চাষে ঘরে গেছি স্যার মেসেজ স্যার আমার তো জুতা দিয়ে আইতে আমার ভুল নাই স্যার আমি তো পুরো টেস্টিং নিয়ে গেছি স্যার আমি মানে প্রাইভেট